নমস্কাৰ মেজমেলৰ মজিয়ালৈ আপোনালোকক জনাই চুৱান্তৰিক আদৰণি প্ৰিয়দৰ্শক নিৰ্বাচনৰ ফলাফল ইতিমধ্যে আপোনালোক সকলোৰে জ্ঞাত হৈছে আৰু আজিৰ মেজমেল নিৰ্বাচনী বিশেষ মেজমেল এই নিৰ্বাচনৰ ফলাফলে কেইটামান বিশেষ বাৰ্তা কঢ়িয়াই আনিছে অসম তথা ভাৰতবৰ্ষৰ জনগণলৈ প্ৰথম কথা অসমৰ বাবে এটা ডাঙৰ খবৰ যে বদৰুদ্দিন আজমল নামৰ মানুহজনৰ ৰাজনীতি এতিয়া প্ৰায় নিঃশেষ হৈছে বদৰুদ্দিন আজমল আৰু এতিয়া ৰাজনৈতিকভাৱে প্ৰাসংগিক শক্তি হৈ থকা নাই দুই নম্বৰ শাসক পক্ষৰ তীব্ৰ হেঁচা স্বত্বেও গৌৰৱ গগৈ যোৰহাট সমষ্টিৰ পৰা বিপুল ভোটত বিজয়ী হৈ আহিছে তিনি নম্বৰ যোৱা শনিবাৰে পহিলা জুনৰ দিনাখন একজিট প'লত ভোট পণ্ডিতসকলে যিবোৰ অংক দেখুৱাইছিল সেই অংকবিলাক সম্পূৰ্ণ ভুল প্ৰমাণিত হৈছে আৰু মোৰ সন্দেহ হৈছে যে ভাৰতবৰ্ষত ভৱিষ্যতে জনগণে আৰু টেলিভিশ্যন বা বাতৰি কাকতৰ পাঠকে একজিট প'লৰ ওপৰত কিমান দূৰ বিশ্বাস ৰাখিব চতুৰ্থ কথাটো হ'ল যে দুহেজাৰ চৈধ্য চনৰ পিছত ভাৰতীয় জনতা পাৰ্টীৰ চৰকাৰে প্ৰথমবাৰৰ বাবে ডিপেণ্ডেণ্ট অৰ্থাৎ নিৰ্ভৰশীল চৰকাৰ গঠন কৰিবলৈ বাধ্য হৈছে এই মুহূৰ্তলৈকে আমাৰ হাতত যিখিনি তথ্য আছে তাৰ পৰা আমি ক'ব পাৰোঁ যে এতিয়ালৈকে বিজেপিয়ে দুশ চল্লিছখন আসনত অগ্ৰগতি লাভ কৰি আছে আৰু কংগ্ৰেছ দলে নিৰান্নব্বৈখন আসনত অগ্ৰগতি লাভ কৰি আছে বিগত নিৰ্বাচনত দুহেজাৰ ঊনৈছ চনত ভাৰতীয় জনতা পাৰ্টীয়ে অকলে তিনিশ তিনিখন আসন লাভ কৰিছিল এতিয়া দেখা গৈছে তেওঁলোকে তেষষ্ঠিখন আসন তলত আছে এই মুহূৰ্তত অৰ্থাৎ তেষষ্ঠিখন আসন তেওঁলোকৰ হাতৰ পৰা হেৰাই গৈছে গতিকে নিৰ্ভৰয নিৰ্ভৰশীল হৈ পৰিব এতিয়া তেলেগুদেশম পাৰ্টী আৰু জনতা দল ইউৰ ওপৰত কাৰণ জনতা দল ইউ এ ইতিমধ্যে সাতাইছখন আসন লাভ কৰিছে আৰু তেলেগুদেশম পাৰ্টীয়ে ওঠৰখন আসন লাভ কৰিবলৈ সক্ষম হৈছে মানে অগ্ৰগতি লাভ কৰি আছে আজি নিশাটোৰ ভিতৰত এইখিনি সকলো ফলাফল স্পষ্ট হৈ পৰিব মেজমেলত আজি আমি নিমন্ত্ৰণ কৰিছোঁ আমাৰ মাজত উপস্থিত আছে ভাৰতীয় জনতা পাৰ্টীৰ অসম ৰাজ্যিক কমিটিৰ অন্যতম শীৰ্ষ নেতা মুখপাত্ৰ ৰূপম গোস্বামী কংগ্ৰেছ দলৰ মুখপাত্ৰ বৰ্ণালী ফুকন অধিবক্তা উচ্চতম ন্যায়ালয়ৰ অধিবক্তা শান্তনু বৰঠাকুৰ অসম গণ পৰিষদৰ মুখপাত্ৰ সুনীল ডেকা আৰু গুৱাহাটী বিশ্ববিদ্যালয়ৰ ৰাজনৈতিক বিজ্ঞান বিভাগৰ অধ্যাপক তথা নিৰপেক্ষ বিশ্লেষক বিকাশ ত্ৰিপাঠী অধ্যাপক বিকাশ ত্ৰিপাঠী মই পোনপ্ৰথমেই ৰূপম গোস্বামীৰ ওচৰলৈ যাব খুজিছিলোঁ যে এতিয়া চৰকাৰ গঠন হ'ব অলপ পাছতে হয়তো মোদী ডাঙৰীয়া সদৰ কাৰ্যালয়লৈ আহিব বিদেশী বিজেপিৰ সদৰ কাৰ্যালয়লৈ অহাৰ কথা আৰু মোদী ডাঙৰীয়া সদৰ কাৰ্যালয়লৈ আহিলে তেখেতৰ ভাষণ আমি নিশ্চয় শুনিম এতিয়া এইবাৰ প্ৰথমবাৰৰ বাবে বিজেপিয়ে অন্য দলৰ লগত নিৰ্ভৰ কৰিব লাগিব আগতে লোকজনশক্তি পাৰ্টি ওলাই গৈছিল বিজেপিয়ে সিমান গুৰুত্ব দিয়া নাছিল আকালী দল ওলাই গৈছিল বিজেপিয়ে সিমান গুৰুত্ব দিয়া নাছিল টি ডি পিৰ লগত আগতে এলায়েঞ্চ আছিল পিছত ভাগি গৈছিল বিজেপিয়ে গুৰুত্ব দিয়া নাছিল কিন্তু এইবাৰ জনতা দল ইউ আৰু তেলেগু দেশম পাৰ্টীৰ ওপৰত নিৰ্ভৰশীল হ'ব লাগিব আপুনি কি কয় চাওক ইয়াৰ আগতেও বাজপেয়ীৰ দিনৰ সময়টো মই বাজপেয়ীৰ কথা কোৱা নাই মই মোদী ৰিজিভৰ কথা কৈছোঁ গম পাইছোঁ কিন্তু আমি তেতিয়া আমি বহু দলর আমি সরকার চলো আমার অভিজ্ঞতা আছে আর ভাৰতত এই যে এলায়েন্স এই এলায়েন্সর রাজনীতি ভারতীয় জনতা পুন প্ৰথমবাৰৰ প্রথমবার আরম্ভ করেছে গতি আমি এলায়েন্স ধর্ম কেন আমি লাগে এই আমি জানো আর আমার ওপর সেই দলবিলাকৰো বিশ্বাস আছে আমি কাকো এৰি দিয়া নাছিল যা দল ওলাই তেওঁলোকে নিজের বিভিন্ন কাৰণত বিভিন্ন ক্ষেত্রে কেবা কিছু লোক ইস্যু থাকে যদি ক্ষেত্রে নোৱাৰে করব নয় ধরনের যে ডিপি ওলাই গিয়েছিল আক এইবার আমার টেন্ডিডেট যোগ হ'ল গতিকে তেনেকুৱা ধৰণৰ থাকে মই ভাবোঁ বৰ বিশেষ অসুবিধা নহ'ব কিন্তু এটা চবতকৈ ডাঙৰ কথা মই ভাৰতৰ লগতে অসমৰ জনগণক মই ধন্যবাদ জ্ঞাপন কৰিব বিচাৰিছোঁ ভাৰতৰ জনসাধাৰণে যেনেধৰণে নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ ওপৰত বিশ্বাস ৰাখি তৃতীয়বাৰৰ বাবে তেওঁক আকৌ প্ৰধানমন্ত্ৰী হোৱাৰ এক সুযোগ প্ৰদান কৰিছে তাৰ বাবে মই ভাৰতৰ সকলো জনসাধাৰণক ধন্যবাদ জ্ঞাপন কৰিছোঁ তাৰ লগতে আমাৰ মাননীয় মুখ্যমন্ত্ৰী অসমৰ ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ নেতৃত্বত আমি নৰ পৰা এঘাৰখন চিট পাবলৈ অসমতে সক্ষম হ'লোঁ আৰু সেইটো এটা আমাৰ কাৰণে সুখবৰ গতিকে মই অসমবাসী আৰু ভাৰতবাসী সকলোকে আপোনালোকৰ এই চেনেলৰ যোগেৰে ধন্যবাদ জ্ঞাপন কৰিব বৰালি ফুকন আপুনি কওক যে বিজেপিয়ে বিগত দুহেজাৰ ঊনৈছ চনৰ নিৰ্বাচনত তিনিশ তিনিখন আসন লাভ কৰিবলৈ সক্ষম হৈছিল আৰু এতিয়ালৈকে অহা ফলাফল অনুসৰি তেওঁলোকৰ অগ্ৰগতি দুশ চল্লিছখনত সীমাবদ্ধ আছে এই প্ৰসংগটো আপুনি কি ধৰণে গ্ৰহণ কৰিছে চাওক আমি প্ৰথমতে মই জনগণৰ জনাদেশক নটসীৰে মই ধন্যবাদ জনাইছোঁ যে আমি যেনেদৰে আজিলৈকে জনতাৰ হৈ মাত মাতি আছিলোঁ ভৱিষ্যতে আমি জনগণৰ হৈ কাম কৰি যাম আৰু কংগ্ৰেছ তথা ইণ্ডি এলায়েন্সৰ আমাৰ যিটো নেৰেটিভ আছিলে যিটো আমি গ'ল ছেট কৰিছিলোঁ যে ইণ্ডি এলায়েন্সক আপোনাৰ আমি যোনখিনি জেগালৈ লৈ যাব লাগে সেইখিনি জেগালৈ লৈ যাবলৈ আমাক জনতাই যথেষ্টখিনি সহায় কৰিছে লগতে আমাৰ যোনটো গ'ল আছিলে যে বিজেপিক আমি দুশ বাসত্তৰৰ তলতে আমি ৰাখিম আৰু সেই কথা ইতিমধ্যে স্পষ্ট হৈ পৰিছে যেনেকৈ বহুত ধৰণৰ স্পেকুলেশ্যনছবোৰ আহি গৈছিলে যেনেকৈ এক্সিট প'ল অহাৰ পিছতো বহুতে বহুত কথা কৈছিলে কিন্তু এক্সিট প'লবোৰ কেনেকৈ আহিছিলে সেই কথা আমি ইতিমধ্যে আমাৰ দলৰ নেতাই কৈছিলে যে দিছ ইজ নট দ্য এক্সিট প'ল বাট ইটছ এ মোডী প'ল আৰু এই কথাটো এতিয়া স্পষ্ট হৈ গৈছে এইটো মোডী প'লো নাছিলে ইটছ মোদী এক্সিট প'ল মোদী ডাঙৰীয়াৰ এক্সিট হোৱাৰ সেই প'ল আছিলে আৰু সেই এক্সিট হোৱাৰ আগে আগে আমাৰ মোদী ডাঙৰীয়াৰ একেবাৰে বিশস্ত যিগৰাকী বন্ধু আদানী আদানী সেই আদানীক অকণমান আৰু ধনী কৰি থৈ যাওঁ বুলি তেনেকুৱা ধৰণৰ কিছুমান কথা ওলাইছে জেটি এক্সিট পোল জিবুর শেয়ার আছিলে সেই স্টক বাঢ়ি বাঢ়ি গল এরাউন্ড 19 টু 20% এনেকে বৃদ্ধি হোৱা দেখা পাইছে লগে লগে গিওতো দেখা পাইছে গতি ভারতবাসীও গম পাইছে যে এই এক্সিট পলট কি কাৰণে দিছিলে আৰু লগতে এতিয়া কথাটো হৈছে যে আমি এটা কথা স্পষ্ট যে বিজেপি জয় হোৱা নাই কিন্তু আজি এন ডি এ জয় হোৱা নাই আৰু আমিও পৰাজয় বৰণ কৰা নাই কাৰণ আমি এতিয়াও আশাবাদী আমি কালিলৈ আমাৰ ইণ্ডিয়া এলায়েন্সৰ মিটিংখন হ'ব আমি সকলো আশাবাদী হৈ আছোঁ কাৰণ যিটো সময়ত এতিয়া ভাৰতবাসী তথা বাকী এন ডি এৰ লগত থকা যিসমূহ লোকেল ৰাজনৈতিক দল আছে তেওঁলোকেও দেখিছে যে লোকেল সৰু সৰু দলবিলাকৰ লগত বিজেপিয়ে কি ধৰণৰ এটা ব্যৱস্থা কৰিছে সেইবোৰ দেখি ইতিমধ্যে এন ডি এৰ বহুতো দলে আমাৰ ইণ্ডিয়া এলায়েন্সৰ লগত যোগাযোগ অলৰেডি আছে যোগাযোগ কৰিছে যোৱাকালিৰ পৰাই যোগাযোগ অব্যাহত আৰু আমি একেবাৰে আশাবাদী কাৰণ এইবাৰ ইণ্ডি এলায়েঞ্চ চৰকাৰখন আমি কালিলৈ গঠন কৰিবলৈ সক্ষম হ'ম আৰু এটা কথা খুব জৰুৰী কথা যে ইমান দিনে কিন্তু মোদী চৰকাৰহে চলি আছিলে এন ডি এ চৰকাৰ চলা নাছিলে আজি মোদী ডাঙৰীয়া তথা বিজেপিক বিজেপিয়ে আজি এন ডি এ মনত পেলোৱা বাৰুকৈ আমি দেখা পাইছো মই শান্তনু বৰঠাকুৰৰ কাষলৈ আহিব খুজিছোঁ বৰ্ণালী ফুকনে এটা ইংগিত দিছে আমি তৰ্কৰ খাতিৰত আলোচনাৰ খাতিৰত মই ধৰি লৈছো যে ইতিমধ্যে দুপৰীয়াৰ পৰা এটা খবৰ ওলাইছে যে টি ডি পিৰ চন্দ্ৰবাবু নাইডুক প্ৰধানমন্ত্ৰীত্ব যচা হৈছে আৰু জনতা দল ইউৰ নীতিশ কুমাৰক উপ প্ৰধানমন্ত্ৰীত্বৰ পথ যচা হৈছে যাতে তেওঁলোক ইণ্ডি ইণ্ডিয়া এলায়েঞ্চলৈ আহে আৰু চৰকাৰ গঠনত সহায় কৰে এইটো সম্ভৱ হ'বগৈ পাৰে বুলি আপুনি ভাবেনে এইটো মেণ্ডেটৰ পিছত চাওক মই যিমান দূৰ মোৰ মানে হেৰিয়াৰ পৰা ক'ব পাৰোঁ যে মই সেইটো সম্ভৱ হ'ব বুলি মই প্ৰথম কথা নাভাবোঁ কিন্তু ধৰক বিশেষকৈ চন্দ্ৰবাবু নাইডুৰ ক্ষেত্ৰত চন্দ্ৰবাবু নাইডুৱে এটা এলায়েন্স কৰি বিজেপিৰ লগত এখন চৰকাৰ কৰিছে তাত আপোনাৰ সফলতাও লাভ কৰিছে কিন্তু নীতিশ কুমাৰৰ ক্ষেত্ৰত কথাটো কোৱাটো টান নীতিশ কুমাৰৰ আগৰ যি ইতিহাস গতিকে তেওঁ সেই ইতিহাসৰ পৰা এই কথাটো ক'ব নোৱাৰি যে তেওঁলোকে বিজেপিৰ লগতে থাকিব কেইবাবাৰো যিটোৰ কাৰণে তেওঁৰ নামেই পাল্তুৰাম হৈছে গতিকে কেইবাবাৰো তেওঁৰ না তেওঁ দল সলাইছে হেৰি কৰিছে আজিও এনেকুৱা এটা ঘটনা ঘটিছে আপোনাৰ ঘটি থাকোঁতে প্ৰায় তিনি চাৰিটা চাৰে তিনিটামান বজাত যেতিয়া বিজেপি দলৰ উপ মুখ্যমন্ত্ৰী সম্ৰাট চৌধুৰী তেওঁ বোধৰ ৰাজ্যিক সভাপতিও যেতিয়া গৈছে প্ৰথমবাৰ তেওঁ লগ কৰা নাই লগ নকৰি ঘূৰাই পঠিয়াইছে পিছৰবাৰ লগ কৰিছে গতিকে তেনেকুৱা ধৰণৰ সম্ভাৱনা আছে কিন্তু অকল যদি নীতিশ কুমাৰ এইফালে আহে তেতিয়াহ'লে ইণ্ডিয়া গম পানে কোৱালিচনৰ কাৰণে চৰকাৰ গঠন কৰাটো সম্ভৱ নহ'ব এই দুয়োটা শক্তি যদি একেলগে আহে তেতিয়াহে চৰকাৰ গঠন কৰাটো সম্ভৱ হ'ব কিন্তু মই মোৰ দৃষ্টিত চন্দ্ৰবাবু নাইডুৰ ফালৰ পৰা এই মুহূৰ্তত হৈছে সেইটো হ'ল আপোনাৰ যে চন্দ্ৰবাবু নাইডুৱে গধূলি যিখন প্ৰেছ মিট আছিলে হঠাৎ সেই প্ৰেছ মিটখন কেঞ্চেল কৰিছে গতিকে ভিতৰত যদি কিবা এটা এনেকুৱা ধৰণৰ পাৰ্মুটেশ্যন আৰু কম্বিনেশ্যন চলিছে ক'ব নোৱাৰো কিন্তু ঐতিহাসিকভাৱে আপুনি দুটা কথা খালী চাব লাগিব যে দুহেজাৰ ঊনৈশৰ ইলেকশ্যনৰ আগলৈকে চন্দ্ৰবাবু নাইডু আছিল আপোনাৰ বিৰোধী ঐক্যৰ প্ৰধান প্ৰৱক্তা বিজেপিৰ বিৰুদ্ধে আৰু দুহেজাৰ চৌবিছৰ আগে আগে নীতিশ কুমাৰ আছিল বিৰোধী ঐক্যৰ প্ৰধান প্ৰৱক্তা অৰ্থাৎ তেওঁলোকৰ লগত মোদী বা বিজেপি চৰকাৰৰ লগত ক'ৰবাত নহয় ক'ৰবাত তেওঁলোকৰ সমীকৰণ বহু সময়ত নিমেলাৰ সম্ভাৱনা আছে গতিকে তেনেকুৱা সময়ত ভাৰতবৰ্ষৰ ৰাজনীতিত কোনো কথা ক'ব নোৱাৰি সকলো কথাই আনপ্ৰেডিক্টেবল বিশেষকে এনেকুৱা পৰিস্থিতি যেতিয়া সৃষ্টি হয় হয়তো হ'বও পাৰে মই ক'ব নোৱাৰোঁ কিন্তু মোৰ দৃষ্টিত তেনেকুৱা এটা সম্ভাৱনা নীতিশ কুমাৰ সঁচাকৈ আনপ্ৰেডিক্টেবল মই নাজানো নীতিশ কুমাৰে কি কৰিব কিন্তু চন্দ্ৰবাবু নাইডু খুব অসন্তুষ্ট এলি চন্দ্ৰবাবু নাইডু খুব অসন্তুষ্ট মিত্ৰ কাৰণ তেওঁক এক প্ৰকাৰ ব্লেকমেইলিং কৰি পেলাই তেওঁক মিত্ৰজোঁটত অন্তৰ্ভুক্ত কৰোৱা হৈছে সেই কথাটো বিজেপিয়ে স্বীকাৰ নকৰিলেও ভাৰতবৰ্ষৰ সকলো সচেতন মানুহে জানে মই বিকাশ ত্ৰিপাঠীৰ ওচৰলৈ আহিব খুজিছোঁ ছেই কুৱেশ্যন ঘটনাটো হ'ল যে বৰ্ণালী ফুকনে এটা ইণ্ডিকেশ্যন দিছে যে কাইলৈ হয়তো চন্দ্ৰবাবু নাইডু আৰু নীতিশ কুমাৰক লৈ ইণ্ডিয়া এলায়েঞ্চে চৰকাৰ গঠন কৰিব পাৰে আপুনি ভাবেনে এই কথাটো সম্ভৱ হ'বগৈ শান্তনু বৰঠাকৰে কৈছে এইটো সম্ভৱ নহ'বগৈ একচুৱেলি স্পে মতলব স্পেকুলেট কৰা বৰা মুশ্কিলে কিয় কি য' নীতিশ কুমাৰকা ইতিহাস হে वो उस पर कितना ही उसकी विश्व उसकी विश्वसनीयता बहुत कम है लेकिन जहाँ तक चंद्रबाबू नायडू का सवाल है तो जो जो पूरा चुनाव उन्होंने लड़ा मोदी के सिंबल पे और एक प्रीपोल अलायंस के साथ बहुत संगठित रूप में चुनाव लड़ा तो सारी चीज़ें जैसे बहुत ठाकुर सर कह रहे थे कि सारी चीज़ें मतलब सर अलायंस के सरकार के गठन की संभावना तभी बढ़ेगी जब नीतीश कुमार और चंद्रबाबू नायडू दोनों इंडिया uh, अलायंस के समर्थन में आएंगे एक कॉमन मिनिमम प्रोग्राम बना करके सरकार को समर्थन करेंगे लेकिन इसमें ए, मतलब चंद्रबाबू नायडू का तो एक प्रेस रिलीज आया जि जिसमें उन्होंने कहा कि वो प्रधानमंत्री से मुलाकात करेंगे शायद इस तरह का कुछ प्रेस रिलीज भी आया था तो अभी ऐसी संभावना बहुत ज़्यादा लगती नहीं है लेकिन अब राजनीत पॉलिटिक्स इज लाइक क्रिकेट जब तक आखिरी ओवर की आखिरी बॉल नहीं फेंकी जा सकती जब तक यह शपथ ग्रहण नहीं हो जाता तब तक पूरी तटस्थता से क्योंकि जिस तरह से चुनाव पलटे हैं तो इस चुनाव भी इतना मतलब आप पिछले तीन साल का ओपिनियन पोल्स देखिए मतलब एग्जिट पोल की बात हटाइए कोई भी ओपिनियन पोल या मूड ऑफ द नेशन सर्वे कोई भी ऐसा नहीं था जो आज की स्थिति बयान कर रहा था सब में जो इंडिया अलायंस का गठबंधन है उसकी सीट कम से कम 75 से 80 सीट कम दिखा रही थी तो चुनाव अगर पलट सकते हैं तो नेता भी पलट सकते हैं लेकिन अभी के आज के संदर्भ में ऐसा प्रतीत नहीं होता कि चंद्रबाबू नायडू पलट सकते हैं लेकिन अब चूंकि बहुत कुछ निर्भर करेगा कांग्रेस के इंटरनल डायनेमिक्स पे और कंडीशंस क्या प्रेजेंट करते हैं और अंदर क्या चल रहा है तो ये मुझे नहीं लगता कि आज की डेट में सरकार बनाने में भाजपा को कोई बड़ी दिक्कत आएगी केंद्र में बाकी तो वही बात है কি যব তক আখৰি গেন্দ আখৰি অ'ভাৰ কি নে ফেকি যা চক্টি তব তাক আপ তা আছে কুচ নাই মই সুনীল ডেকা ওচৰলৈ আহিব খুজিছোঁ অসম গণ পৰিষদৰ প্ৰতিনিধি এতিয়া যিটো এলায়েন্স দুহেজাৰ ঊনৈছত আছিল সেই এলায়েন্সটোত সৰু সৰু বহুত দল আছিল লোকজনশক্তি পাৰ্টি আছিল আকালী দল আছিল তেলুগু দেশৰ পাৰ্টিও আছিল কিন্তু তেলেগুদেশম পাৰ্টী পিছত ওলাই গুচি গ'ল আকালী দল ওলাই গুচি গ'ল লোকজনশক্তি পাৰ্টি ওলাই গুচি গ'ল শিৱসেনা বৰ বেয়াকৈ অপমানিত হ'ল উদ্ধৱ থাকৰে নিজে চৰকাৰ গঠন কৰিলে তাৰপিছত উদ্ধৱ থাকৰে চৰকাৰখন বিজেপিয়ে ভাঙিলে ভাঙি নতুন এখন চৰকাৰ পাতিলে একনাথ সিন্ধেক লৈ পেলাই যিখন চৰকাৰ পাতিলে তাৰ বিৰুদ্ধে আজি মেণ্ডেটটো গৈছে এতিয়া আজি যিটো ফলাফল আহিছে তাৰ পৰা দেখা গৈছে যে বিজেপি দলৰ চৰকাৰখন এন ডি এ চৰকাৰখন এইবাৰ প্ৰকৃত অৰ্থত এলায়েন্সৰ চৰকাৰ হ'বলৈ বাধ্য কাৰণ ইয়াৰ সংখ্যা একেবাৰে কম হৈ আহিছে নিজে যথেষ্ট আসন হেৰুৱাইছে ইউ পিৰ নিচিনা ঠাইত মহাৰাষ্ট্ৰৰ নিচিনা ঠাইত বংগৰ নিচিনা ঠাইত তেওঁলোকে বৰ বেয়াকৈ বিধস্ত হৈছে এনেকুৱা অৱস্থাত অসম গণ পৰিষদ এজন মাত্ৰ সাংসদ আপোনালোকৰ সংসদলৈ যাব ইতিমধ্যে অগ্ৰগতি যথেষ্ট লাভ কৰিছে আপোনালোকৰ যি দৰদামৰ যিটো ৰাজনীতি এই দৰদামৰ ৰাজনীতিত আপোনালোকৰ এইবাৰ ভাল হ'ব বুলি আপুনি ভাবেনে নাই এইবাৰৰ নিৰ্বাচনটোত মই ভাবোঁ যে অসম গণ পৰিষদৰ কাৰণে যথেষ্ট ভাল পাম অখিল কাৰণ দুহেজাৰ ন চনৰ পিছত আমি পুনৰবাৰ অসম গণ পৰিষদৰে লোকসভালৈ সাংসদ নিৰ্বাচিত কৰি পঠিয়াব পাৰিছোঁ ইয়াৰ কাৰণ এটাই যে আমাৰ যিটো মিত্ৰ শক্তি ভাৰতীয় জনতা পাৰ্টী অসম গণ পৰিষদ আৰু ইউ পি পি এলৰ খুব পবিত্ৰ মিত্ৰতাৰ মাজেৰে আমি এই নিৰ্বাচনটো খেলিছিলোঁ আৰু এই নিৰ্বাচনটোত আমি লক্ষ্য কৰিছোঁ যে বিগত দুহেজাৰ ঊনৈছ চনৰ নিৰ্বাচনতকৈ এই নিৰ্বাচনটোত আমি যথেষ্ট ফলাফল ভাল লাভ কৰিছোঁ কাৰণ দুহেজাৰ ঊনৈছ চনৰ নিৰ্বাচনত আমি অসম গণ পৰিদলে এখনো আসন লাভ কৰিব পৰা নাছিলোঁ আৰু ইউ পি পি এল বা আঞ্চলিক দল কোনো এটা আঞ্চলিক দলে মিত্ৰজোঁটত থকা কোনো এটা আঞ্চলিক দলেই এখনো আসন লাভ কৰিব পৰা নাছিল সেই সেইখিনি সময়ত বি পি এফ আছিল কিন্তু বি পি এফেও পোৱা নাছিল কিন্তু এইবাৰ প্ৰথমবাৰৰ কাৰণে ভাৰতীয় জনতা পাৰ্টী যোৱাবাৰো নখন আসন তেওঁলোকে লাভ কৰিছিল এইবাৰো তেওঁলোকে নখন আসনেই লাভ কৰিছে আৰু তাতকৈ ডাঙৰ কথা যে দুটাকৈ আঞ্চলিক ৰাজনৈতিক দল এটা হ'ল ইউ পি পি এল আৰু অসম গণ পৰিষদ আমি দুটাকৈ আঞ্চলিক ৰাজনৈতিক দলে এই মিত্ৰ শক্তিৰ মাধ্যমেৰে আমি অসমৰ পৰা লোকসভালৈ নিৰ্বাচন কৰিব পঠিয়াব পাৰিছোঁ সেইটো আমাৰ কাৰণে খুব এটা ভাল মেছেজ আমি পৰি পঠিয়াব পাৰিছোঁ আঞ্চলিক শক্তিৰ বাবে এই দ্বিতীয় কথাটো হ'ল যে আমি অসম গণ পৰিষদ দলে আপুনি কৈছে যে আমি কিবা এটা বেলেগ মানে দৰ দামৰ কথা কৈছে ইয়াত দৰদামৰ কথা নাই যিহেতু মিত্ৰতাই আমাৰ পবিত্ৰ মিত্ৰতা গতিকে আমাৰ কথা হ'ল যে আমি প্ৰত্যেকেই নিৰ্বাচনৰ আগত এটা কথাই চিন্তা চৰ্চা কৰিছিলোঁ যে তৃতীয়বাৰৰ কাৰণে নৰেন্দ্ৰ মোদী ডাঙৰীয়াক প্ৰধানমন্ত্ৰী বনাব লাগে তাৰে কাৰণে আমি মিত্ৰ শক্তিয়ে খুব আন্তৰিকতাৰে আমি লাগিছিলোঁ আৰু তাৰ সেইটো ফল আমি পাইছোঁ সেইকাৰণে মই ভাবোঁ ইয়াত দৰদামৰ কথা নাই কিন্তু কথা হ'ল যে এখন সুস্থিৰ চৰকাৰ এজন ভাল প্ৰধানমন্ত্ৰীৰ নেতৃত্বত এই চৰকাৰখন পুনৰবাৰ চলিব লাগে মই এটা বিশ্বাস কৰোঁ যে ইণ্ডিয়া এলায়েন্সে যদিও দুশ চৌত্ৰিছ বা দুশ পঁয়ত্ৰিছটা আসন পাইছে কিন্তু তেওঁলোকৰ তেনেকুৱা কোনো নেতা নাই কোন নেতাই নেতৃত্ব ল'ব এই কথাটো আটাইতকৈ ডাঙৰ প্ৰশ্ন আজি তেওঁলোকৰ মাজত বহুত নেতা আছে কোনোবাই ৰাহুল গান্ধীৰ কথা ক'ব কোনোবাই অখিলেশৰ কথা ক'ব বিভিন্ন নেতা আছে এই নেতাৰ মাজত কোন নেতা হ'ব আৰু তেওঁলোকৰ মাজত যে খুব কম দিনৰ ভিতৰত ভাঙোন হ'ব সেই কথাটো মোৰ অনুভৱ হৈছে সেইকাৰণে মই ভাবোঁ যে আমাৰ যিটো এন ডি এৰ মিত্ৰতা এই মিত্ৰতাত বিশেষ ভাঙোন হ'বলৈ নালাগে আৰু আপুনি যিটো কথা কয় যে টি ডি পি আৰু নীতিশ কুমাৰ মই মোৰ মোৰ বোধেৰে তেনেকুৱা মোৰ অনুভৱ নহয় কাৰণ নীতিশ কুমাৰ ডাঙৰীয়াই আজি কিছুদিন আগতে আৰ জে ডিৰ পৰা বিৰক্ত হৈহে এন ডি এ যোগদান কৰিছিল কি কাৰণে বিৰক্ত হৈছিল সেইটো সেইটো তেওঁ নিজে বুজি পাব তেওঁ বিৰক্ত হৈ পেলাইহে তেওঁ এন ডি এ জইন কৰিছিল ঠিক তেনেকৈ টি ডি পি চন্দ্ৰবাবু নাইডু ডাঙৰীয়াই আজি ইয়াৰ আগতে আপোনালোকে বহুকেইজনে কৈছে যে নিৰ্বাচনৰ আগৰ যিটো মিত্ৰতা আজি টি ডি পি যদি চৰকাৰ গঠন কৰিব পাৰিছে কি কাৰণে যে ভাৰতীয় জনতা পাৰ্টীৰ লগত মিলি পেলাই তেওঁলোকে চৰকাৰ গঠন কৰিবৰ কাৰণে সক্ষম হৈছে অৰ্থাৎ আজিৰ তাৰিখত চন্দ্ৰবাবু নাইডুৱে প্ৰধানমন্ত্ৰী হোৱাৰ সপোন দেখা নাই আজিৰ তাৰিখত তেওঁৰ এটা সিদ্ধান্ত লৈছে তেওঁ ইতিমধ্যে এইটো ডিচিশ্যন দিছে যে অহা ন তাৰিখে তেওঁ শপত গ্ৰহণ কৰিব মুখ্যমন্ত্ৰী হিচাপে গতিকে চন্দ্ৰবাবু নাইডুৰ কাৰণে এইটো এটা ডাঙৰ সাফল্য এটা আঞ্চলিক ৰাজনৈতিক দল হিচাপে আমিও তেওঁক অভিনন্দন জনাইছোঁ আৰু তাৰ লগে লগে মই সমগ্ৰ ভাৰতবাৰ্ষিক মই ধন্যবাদ জনাইছোঁ লগতে অসমবাসীক ধন্যবাদ জনাইছোঁ যে আপোনালোকৰ সহযোগিতাৰ বাবে আপোনালোকৰ আমাৰ প্ৰতি থকা বিশ্বাসৰ কাৰণে পুনৰবাৰ আমি নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ নেতৃত্বত ভাৰতবৰ্ষত এখন চৰকাৰ গঠন কৰিম আৰু মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াই বিগত দিনবিলাকত যিধৰণে একক প্ৰচেষ্টাৰে একক প্ৰচেষ্টাৰে গোটেই সমগ্ৰ নিৰ্বাচনটো তেওঁ যিধৰণে তেওঁ চেষ্টা কৰিলে তাৰ ফলত আমি যিধৰণে লাভান্বিত হ'লোঁ তাৰ কাৰণে মই মুখ্যমন্ত্ৰী ডাঙৰীয়াকৈ মোৰ আন্তৰিক কৃতজ্ঞতা জনাইছোঁ ধন্যবাদ এইটো এটা পিকুলীয়াৰ নিৰ্বাচন য'ত শাসক পক্ষই জনগণক ধন্যবাদ জনাইছে নিৰ্বাচিত কৰাৰ বাবে আৰু বিৰোধী পক্ষই জনগণক ধন্যবাদ জনাইছে যে আমাক আপোনালোকে বিপুল ভোটত আপোনালোকে আগুৱাই আনিলে প্ৰিয়দৰ্শক আমি সম্ভৱ শিৱসাগৰৰ পৰা অখিল গগৈ ৰাইজৰ দলৰ নেতা অখিল গগৈক আমি পাই আছোঁ পি চি আৰ আমি অখিল গগৈক সংযোগ কৰিব পাৰিম হয় অখিল গগৈক মই দেখিছোঁ অখিল গগৈ ডাঙৰীয়া গৌৰৱ গগৈৰ বিজয়ে কিহৰ ইংগিত বহন কৰিছে মই গৌৰৱ গগৈ বিজয় সম্পৰ্কে কোৱাৰ আগতে আপোনাক এটা কথা কৈ ল'ব খুজিছোঁ যে এইবাৰৰ দুহেজাৰ চৌব্বিছ চনৰ লোকসভা নিৰ্বাচনটোৱে আচলতে ভাৰতৰ সংবিধানখনক ভাৰতৰ গণতান্ত্ৰিক ব্যৱস্থাটোক ভাৰতবৰ্ষত গঢ়ি উঠা ক্ৰম বিকাশমান যিটো চৈৰতন্ত্ৰ তাৰ বিপৰীতে আমাৰ দেশৰ গণতন্ত্ৰক আৰু আমাৰ দেশৰ সংবিধানখনক ৰক্ষা কৰিবৰ কাৰণে অন্ততঃ এটা সুযোগ দিলে যদি সঁচাকৈ যদি এন ডি এ যদি চাৰিশ আসন পালেহেঁতেন বা বিজেপিয়ে চাৰিশ আসন পালেহেঁতেন আমি সকলোৱে জানো গোটেই ভাৰতবৰ্ষৰ মানুহে জানো জনা বুজা মানুহ সকলোৱে আমি উপলব্ধি কৰিছিলোঁ যে আমাৰ দেশৰ গণতান্ত্ৰিক ব্যৱস্থাটো আৰু হৈ নাথাকিলেহেঁতেন গণতান্ত্ৰিক আমাৰ দেশৰ সংবিধানখন আৰু এনেকুৱা ধৰণৰ গণতান্ত্ৰিক সংবিধান এখন হৈ নাথাকিলেহেঁতেন আৰু সেইকাৰণে আমি দেখিছোঁ যে যেতিয়া বিজেপিয়ে দুশ চল্লিছৰ ভিতৰত যেতিয়া আসন পাবলৈ সক্ষম হ'ল তাতকৈ বেছি আগুৱাব নোৱাৰিল তেওঁলোকে যেতিয়া মেজৰিটি পাবলৈ সক্ষম নহ'ল তেতিয়াহ'লে প্ৰত্যেকজন ভাৰতৰ গণতান্ত্ৰিক মানুহৰ কাৰণে এইটো এটা সুখৰ সময় যে অন্তত পক্ষে বিজেপিয়ে তেওঁলোকৰ ইচ্ছামতে আমাৰ দেশৰ গণতান্ত্ৰিক ব্যৱস্থাটোক ধ্বংস কৰি আমাৰ দেশখনক চৈৰাতান্ত্ৰিক কৰিবৰ কাৰণে আমাৰ দেশক সাম্প্ৰদায়িক ফেঁচিবাদী এখন দেশত পৰিণত কৰিবৰ কাৰণে আমাৰ দেশৰ প্ৰত্যেকজন মানুহৰ বাট স্বাধীনতা সৰণ কৰিবৰ কাৰণে আমাৰ দেশৰ প্ৰত্যেকটো সম্পদক এফালৰ পৰা বিক্ৰী কৰি দিবৰ কাৰণে আৰু আমাৰ দেশৰ বস্তুৰ সাংঘাতিক ধৰণৰ মূল্য বৃদ্ধিৰ কাৰণে বিজেপিয়ে যি কু প্ৰচেষ্টা কৰি আহিছিলে সেই প্ৰচেষ্টাত অন্তত পক্ষে কিছু পৰিমাণে সলোক এতিয়া জটি পৰিব এতিয়া আগৰ নৰেন্দ্ৰ মোদীৰ যিটো দাদাগিৰি আগৰ নৰেন্দ্ৰ মোদীৰ যি অহংকাৰ আগৰ নৰেন্দ্ৰ মোদীয়ে গোটেই ভাৰতবৰ্ষক নচুৱাই থকাৰ নাকত ধৰি চাকত ঘূৰোৱা ভাৰতৰ জনগণক যিটো কাম আছিলে সেইটো নিশ্চয় এতিয়া স্তব্ধ হ'ব আৰু সেইকাৰণে প্ৰত্যেকজন বিবেকবান মানুহে এইবাৰৰ নিৰ্বাচনটো সম্পূৰ্ণৰূপে বিৰোধী পক্ষ নিজিকাৰ পাছতো সকলোৱে আদৰণি জনাইছে নাম্বাৰ ওৱান নাম্বাৰ টু আপুনি যোৰহাট যোৰহাট সমষ্টিৰ নিৰ্বাচনৰ কথাটো কৈছে সফলতাৰ কথা কৈছে যোৰহাট সমষ্টিয়ে এটা বস্তু প্ৰমাণ কৰি দিলে কি প্ৰমাণ কৰি দিলে যে ৰাজ্যৰ ৰাজ্য চৰকাৰ এখনৰ চৰকাৰ এখনৰ সমস্ত ক্ষমতা টকা পইচা বাহুবল প্ৰশাসনিক ব্যৱস্থা সকলোবিলাক বিজেপি দলটোৱে আৰু বিজেপি চৰকাৰখনে এশ কোটি টকা খৰচ কৰিছিলে যোৰহাট লোকসভা সমষ্টিত সকলোবিলাক কৰাৰ পাছতো কিন্তু আজি যোৰহাটত বিবেকৰ জয় হ'ল আজি যোৰহাটত ৰাইজৰ জয় হ'ল আজি যোৰহাটত আমি দেখিলোঁ যে হিমন্ত বিশ্ব শৰ্মাৰ দাদাগিৰিৰ বিৰুদ্ধে মানুহে অৱস্থান গ্ৰহণ কৰিলে সেইকাৰণে যোৰহাটৰ যিটো বিজয় সেই বিজয়ক মই ক'ব খোজোঁ যে এই বিজয় হ'ল তপন গগৈ সৰুৱাৰ আমাৰ ফূৰ্তি নহয় এই বিজয়টোৱে আচলতে কি কৰিলে যে বিজেপি চৰকাৰখনক সম্পূৰ্ণৰূপে সামগ্ৰিকভাৱে পৰাভূত কৰিলে বিজেপি দলটোক পৰাভূত কৰিলে আৰু হিমন্ত বিশ্ব শৰ্মা আৰু হিমন্ত বিশ্ব শৰ্মাৰ অহংকাৰক পৰাভূত কৰিলে উজনি অসমত খিলঞ্জীয়া মানুহবিলাকে এইবাৰ সম্পূৰ্ণৰূপে বিৰোধী ঐক্য মঞ্চক ভোটদান কৰিলে বিৰোধী ঐক্য মঞ্চক ভোটদান কৰি খিলঞ্জীয়া মানুহে খিলঞ্জীয়া সকলো জাতি আৰু জনগোষ্ঠীৰ মানুহে শিক্ষিত ৰাইজে নতুন প্ৰজন্মৰ যুৱক যুৱতীবিলাকে সকলোৱে ঐক্যবদ্ধভাৱে ভোট প্ৰদান কৰি এইবাৰ প্ৰমাণ কৰি দিলে যে ক্ষমতাতকৈ বিবেক শক্তিশালী ধন টকা পইচাতকৈ মানুহৰ হৃদয় মানুহৰ দেশৰ প্ৰতি ভালপোৱা মানুহৰ জাতিৰ প্ৰতি আৱেগ আৰু মানুহৰ এই যে গণতন্ত্ৰৰ প্ৰতি যিটো আৱেগ সেই আৱেগটো বেছি শক্তিশালী সেইটোকে প্ৰতিপন্ন কৰিলে আৰু সেইকাৰণে মই ভাবোঁ যে যোৰহাটৰ এই বিজয় সমগ্ৰ গণতান্ত্ৰিক অসমৰ গণতান্ত্ৰিক ব্যৱস্থাটোৰ কাৰণে এটা অত্যন্ত গুৰুত্বপূৰ্ণ বিজয় আনহাতে মই তৃতীয় কথাটো কৈ দিব খুজিছোঁ তৃতীয় কথাটো হ'ল যে বদৰুদ্দিন আজমং ডাঙৰীয়াৰ যিটো পৰাজয় বদৰুদিন আজমল ডাঙৰীয়াৰ পৰাজয়টো অসমৰ ৰাজনীতিৰ এটা ঐতিহাসিক ঘটনা বদৰুদিন আজমল ডাঙৰীয়াক দেখুৱাই দেখুৱাই আপোনালোকে সকলোৱে আমি জানো যে বিজেপি দলে অসমত সাম্প্ৰদায়িক আৰু ফেচিবাদী ৰাজনীতি কৰি আহিছিলে এফালেদি এটা মুছলমান সাম্প্ৰদায়িক মৌলবাদী দল আছিলে আনফালেদি এটা হিন্দু সাম্প্ৰদায়িক মৌলবাদী দল বিজেপি এই দুয়োটা দলে সদায় হিন্দু মুছলমানৰ ৰাজনীতি কৰি আহিছিলে কিন্তু ধুবুৰীৰ মানুহে সিদ্ধান্ত গ্ৰহণ কৰিলে যে আৰু এই কথা আমি সদায় কৈ থাকিবলৈ নিদিওঁ গতিকে উজনিৰ খিলঞ্জীয়া মানুহৰ যিধৰণৰ এটা অত্যন্ত গুৰুত্বপূৰ্ণ ভূমিকা এই নিৰ্বাচনত দেখা গ'ল তেনেকৈ নামনি অসমৰ মুছলমান সমাজৰো এটা অত্যন্ত গুৰুত্বপূৰ্ণ সিদ্ধান্ত হ'ল যে আমি আমাৰ ৰাজ্যখনত সাম্প্ৰদায়িকতাক সদায় বিৰাজমান কৈ থাকিবলৈ নিদিওঁ আমি সাম্প্ৰদায়িকতাক পৰাভূত কৰিম আৰু সেইকাৰণে মই ভাবোঁ যে দুহেজাৰ চৌব্বিছ চনৰ লোকসভা নিৰ্বাচনে বিৰোধী ঐক্যমঞ্চৰ কাৰণে দুহেজাৰ ছাব্বিছ চনৰ বিধানসভাৰ নিৰ্বাচনৰ সফলতাৰ দুৱাৰখন খুলি দিলে মই সেইকাৰণে ভাবোঁ যে দুহেজাৰ চৌব্বিছ চনৰ নিৰ্বাচনে অসমৰ ৰাজনীতিৰ এটা পথ পৰিৱৰ্তন আনিলে হিমন্ত বিশ্ব শৰ্মা অপ্ৰতিৰুদ্ধ হিমন্ত বিশ্ব শৰ্মাই যি মন যায় অসমত তাকে কৰিব পাৰিম বুলি যিটো কথা ধাৰণা দি থাকে সেই ধাৰণাটো এইবাৰ সম্পূৰ্ণৰূপে স্তব্ধ হৈ গ'ল সেই ধাৰণাটো ভাগি চিগি গ'ল আৰু সম্পূৰ্ণৰূপে অসমৰ খিলঞ্জীয়া ৰাইজ অসমৰ শিক্ষিত সমাজ অসমৰ নতুন প্ৰজন্মৰ মানুহ আৰু অসমৰ সংখ্যালঘু ৰাইজে ঐক্যবদ্ধভাৱে এইবাৰ বিজেপিক পৰাভূত কৰি বিজেপিক শিক্ষা দি বিজেপিৰ দাদাগিৰিক শিক্ষা দি এইবাৰ অসমত এটা নজিৰ সৃষ্টি কৰিলে আপুনি অখিল গগৈ লাইনত থাকিব অনুগ্ৰহ কৰি অলপ সময় আমাক দিব আমি আলোচনা চলাই থাকিম এইখিনিতে লৈছোঁ ক্ষণিক সময়ৰ বাণিজ্যিক বিৰতি চাই থাকিব মেজমেল পুনৰ ঘূৰি আহিছোঁ মেজমেলৰ মজিয়ালৈ আজিৰ নিৰ্বাচনী মেজমেলত আমাৰ মাজত উপস্থিত আছে অনলাইনযোগে শিৱসাগৰৰ পৰা অখিল গগৈ অখিল গগৈয়ে কেইটামান বিষয় উখাপন কৰিছিল মই ৰূপম গোস্বামীৰ পৰা ইয়াৰ প্ৰতিক্ৰিয়া ল'ম প্ৰথম কথা আজি ৰাহুল গান্ধীয়েও কৈছে আৰু অখিল গগৈয়ো কৈছে যে ভাৰতীয় মানুহে এইবাৰ সংবিধান ৰক্ষাৰ সপক্ষে ৰায় দিলে দ্বিতীয় কথা অসমৰ বুকুত সাম্প্ৰদায়িক ৰাজনীতিৰ এতিয়া লাহে লাহে অন্ত পৰিছে দুটা বিশেষ পক্ষই সাম্প্ৰদায়িক ৰাজনীতি কৰি আছিল এতিয়া বদ্ৰদ্দিন আজমল নিশেষ হোৱাৰ লগে লগে এই সাম্প্ৰদায়িক ৰাজনীতিৰ অন্ত পৰিছে আপোনাৰ মন্তব্য নাই প্ৰথম কথা আজি তেওঁলোকেতো মেজিক নাম্বাৰ পোৱাই নাই মেজিক নাম্বাৰৰ কাৰণে টু ছেভেণ্টি থ্ৰী লাগে আৰু ইয়াত ডাঙৰ কথা আজি চাব তেওঁলোকৰ লগত টি এম চিকো যোগ কৰি ৰাখিছে যিয়ে টি এম চিটো এলায়েন্সত ইলেকশ্যনে খেলা নাই গতিকে এই কথাবিলাক আছে মই এইবিলাক ক'ব নাযাওঁ কেনেকৈ আজি ভাৰত ভাৰতৰ জনসাধাৰণে জনাদেশটো কাৰ পক্ষত দিছে স্পষ্টভাৱে এন ডি এৰ পক্ষত দিছে এক নম্বৰ কথা দ্বিতীয় কথা অখিল গগৈ ডাঙৰীয়াই কৈছে যে আজি যোৰহাটত গোটেই উজনি অসমত উজনি অসমত ধৰণ বাকী গোটেইবিলাকত ভাৰতীয় জনতা পাৰ্টীত জিকিলে কাৰ্বি আলঙত জিকিলে কাজিৰঙাত জিকিলে ডিব্ৰুগড়ত জিকিলে লখিমপুৰত জিকিলে শোণিতপুৰত জিকিলে তেওঁ নহয় নহয় উজনি অসমৰ কথা কৈছে তেওঁ তে উজনি অসমৰ এটা চিটে কি গোটেই অসমখন তেওঁলোকে প্ৰতিনিধিত্ব কৰিলে নেকি মই তেওঁলোকে যিখিনি যোনে জনসাধাৰণে যিটো জনাদেশ দিছে সেইটোক মই সন্মান কৰিছোঁ আজি তাত কিন্তু কংগ্ৰেছ বুলি জিকা নাই তাতে যিটো আমাৰ ধাৰণা তাতে গৌৰৱ গগৈ বুলি জিকিছে কিয় জিকিছে কিবা এটাটো মই ক'ব পাৰোঁ স্পষ্টতা যে আমাৰ কেণ্ডিডেটৰ খুব দুৰ্ভাগ্য তেওঁৰ ভৰিখন ভাঙি গ'ল তাতে গতিকে তেওঁ মুভমেণ্ট কৰিব নোৱাৰিলে এটা সেইটো কাৰণ হয় তাৰ কাৰণেও আমি পাৰিলোঁ আৰু ক'ৰবাত হয়তো আমি পিছত গম পাম আমাৰ ক'ত খুট আছে কি আছে নিশ্চিতভাৱে কিন্তু এই এই নিৰ্বাচনটোৱে ভাৰতীয় জনতা পাৰ্টীয়ে যোৱাবাৰ আমি নখন আসন আছিলে এন ডি এৰ নখন আসন আছিল এতিয়া এন ডি এৰ এঘাৰখন আসন হ'ল তে আমি ভাল কৰিলোঁ নে বেয়া কৰিলোঁ আৰু আপুনি যদি আপুনি এতিয়া চবেই আচলতে কিয় এইকাৰণে কৈ আছে বিৰোধী উৎসালিত এইকাৰণে উৎসাহিত হৈ আছে যে আমি চাৰিশ পাৰ আমি চাৰিশ মানে এটা আমি টাৰ্গেট লৈছিলোঁ তাৰমানে ট'টেল ফাইভ ফৰ্টি থ্ৰী চাৰিশ হ'লে অলম'ষ্ট ছেভেণ্টি ফাইভ পাৰ্চেণ্ট হয় আমি ছেভেণ্টি ফাইভ পাৰ্চেণ্ট পোৱাৰ কাৰণে আমি চেষ্টা কৰিছিলোঁ কিন্তু আমি পালোঁ ছিক্সটি ফাইভ পাৰ্চেণ্ট তাৰমানে আমি যিখিনি ভোট পালোঁ সেইখিনি ছিক্সটি ফাইভ পাৰ্চেণ্ট ভোট আমি মাছ পালোঁ গতিকে তথাপিও আমি চবতকেতো ওপৰত আছোঁ নহয় ক'ত আমি ছিংগল পাৰ্টি হিচাপে আমি টু ফৰ্টি কংগ্ৰেছ এশ কিমান ডিফাৰেন্স তাৰ পিছতো কিয় উৎ তেওঁলোকে উৎসাহিত কৰিছে আমাক এনেকুৱাকে কৈছে মোদীৰ কাম নাই বিজেপিৰ কাম নাই এনেকুৱা ধৰণৰ কথাবিলাক কৈছে মই আচৰিত এইটো জনাদেশক তেওঁলোকে সন্মান কৰিছে নে অসন্মান কৰিছে অখিল গগৈ অখিল গগৈ আপুনি লাইনত আছে অখিল গগৈ আপুনি লাইনত আছে অনুগ্ৰহ কৰি আপোনাক মই সুধিম যে ৰূপম গোস্বামীয়ে কৈছে যে আপুনি জনাদেশক অসন্মান কৰিছে আপুনি কি কয় অখিল গগৈ মানে দেশৰ জনাদেশক যদি কোনোবাই অপমান কৰিছিলে সেইটো হ'ল সেইটো হ'ল বিজেপি বিজেপিয়ে জোৰ কৰি এইবাৰ দেশৰ জনাদেশক বিপথে পৰিচালিত কৰিব খুজিছিলে আৰু দেশৰ বহুত সংবাদ মাধ্যমক তেওঁলোকৰ লগৰীয়া কৰি এটা ভুৱা একজিট প'ল দিও মানুহক সম্পূৰ্ণৰূপে কনফিউজ কৰি দি তেওঁলোকে চলে বলে কৌশলে ক্ষমতা ল'বলৈ খুজিছিলে কিন্তু ভাৰতৰ জনতা ইমান সচেতন আৰু সজাগ হৈ পৰিলে এটা কথা ভাৰতৰ জনতাই উপলব্ধি কৰিলে যে নৰেন্দ্ৰ মোদী বোলা মানুহজনক যদিও ভাৰতৰ জনতাই বিশ্বাস কৰিছিলে আচলতে তেওঁ এজন বিশ্বাসযোগ্য মানুহ নহয় তেওঁৰ ওপৰত দেশৰ শাসনভাৰ দিয়াটো কেতিয়াও বিশ্বাসযোগ্য নহয় যদিও এই মুহূৰ্তত নৰেন্দ্ৰ মোদীক সেইকাৰণে আমি দেখিবলৈ পালোঁ যে এই মুহূৰ্তত নৰেন্দ্ৰ মোদী প্ৰধানমন্ত্ৰী হোৱাৰ সম্ভাৱনাই প্ৰায় নাই আজিৰ দিনটোত হয়তো যদি যিকোনো মুহূৰ্তত দুশ চল্লিছটা যেতিয়া চিট পাইছে প্ৰধানমন্ত্ৰী যদি হয় নৰেন্দ্ৰ মোদী ডাঙৰীয়া তেতিয়াহ'লে নৰেন্দ্ৰ মোদী ডাঙৰীয়াই যিবিলাক কথা কৈ আছিলে সেইবিলাক কাম কৰিব নোৱাৰিব ভাৰতৰ সংবিধানখন বদলাবৰ কাৰণে বিজেপিৰ যিটো তেওঁলোকৰ ষড়যন্ত্ৰ আছিলে সেই ষড়যন্ত্ৰ তেওঁলোকে এতিয়া সাকাৰ কৰিব নোৱাৰিব ভাৰতৰ গণতান্ত্ৰিক ব্যৱস্থাটো ভাঙি চিঙি পেলোৱাৰ তেওঁলোকৰ যিটো ষড়যন্ত্ৰ আছিলে সেইটো তেওঁলোকে কৰিব নোৱাৰিব ভাৰতত এক দেশ এক নিৰ্বাচন এই ব্যৱস্থাটো কৰিবৰ কাৰণে যিটো ব্যৱস্থা কৰিব খুজিছিলে এইটো তেওঁলোকে এতিয়া সাকাৰ কৰিব নোৱাৰিব ভাৰতৰ ফেডাৰেলিজিমক ভাঙি চিঙি তেওঁলোকে যেনেকৈ তিনিশ সত্তৰ অনুচ্ছেদ নাইকিয়া কৰিছিলে তাৰপিছত এতিয়া তিনিশ এসত্তৰ এ বি চি এ অনুচ্ছেদবিলাক নাইকিয়া কৰিবৰ কাৰণে ভাৰতৰ সংবিধানৰ উত্তৰ পূৰ্বাঞ্চলৰ ৰাজ্যবিলাকৰ ক্ষমতা নাইকিয়া কৰিবৰ কাৰণে যি ব্যৱস্থা ল'ব খুজিছিলে সেইটো নোৱাৰিব তেওঁলোকে ভাৰতৰ পৰা এছ টি এছ চি জনজাতি আৰু আমাৰ এছ চি জন এছ টি এছ চি অ' বি চি অ' এম অ' বি চিৰ যিবিলাক সংৰক্ষণ সেই সংৰক্ষণ ব্যৱস্থাক বিজেপি আৰু আৰ এছ এছে নাইকিয়া কৰিব খোজে সেইটো যিটো ষড়যন্ত্ৰ এইবাৰ পৰিছিলে সেইটো তেওঁলোকে কৰিব নোৱাৰিব গতিকে এই মুহূৰ্তত এটা কথা খাটাং যে এতিয়া যদি বিজেপিয়ে চৰকাৰ গঠন কৰিবও পাৰে তথাপি বিজেপিয়ে তেওঁলোকৰ এজেণ্ডা মতে আৰু যাব নোৱাৰে বিজেপিয়ে আমাৰ দেশখনক সম্পূৰ্ণৰূপে ধ্বংস কৰাৰ যি ষড়যন্ত্ৰ কৰিছিলে গণতন্ত্ৰক খতম কৰি দিয়াৰ যি ষড়যন্ত্ৰ কৰিছিলে সেইটো কৰিব নোৱাৰে নৰেন্দ্ৰ মোদীৰ যিটো দাদাগিৰি হৈছিলে নৰেন্দ্ৰ মোদীয়ে যিধৰণে গুণ্ডাগিৰি ভাৰতত কৰিব খুজিছিলে নৰেন্দ্ৰ মোদীয়ে যিধৰণে গণতন্ত্ৰক নাইকিয়া কৰি দিব খুজিছিলে প্ৰত্যেকজন মানুহৰ মুখত যিটো তেওঁ লেকাম লগাব খুজিছিলে বাট স্বাধীনতা সৰণ কৰি দিছিলে যিবিলাক ভাৰতীয় যিবিলাক সংস্থা আছে সকলো সংস্থাক ই ডি চি বি আইৰ পৰা আৰম্ভ কৰি প্ৰত্যেকটোকে যেনেকৈ ধৰণে লেকাম লগাব খুজিছিলে সেইবিলাক আৰু কৰিবলৈ সক্ষম নহ'ব অৰ্থাৎ ভাৰতৰ গণতন্ত্ৰক ৰক্ষা কৰিবৰ কাৰণে এইবাৰ ভাৰতৰ জনতাই সিদ্ধান্ত ল'লে আৰু সিদ্ধান্ত লোৱাৰ কাৰণে এতিয়া তেওঁলোকে একদম চাৰিশ পাৰ কিবা কিবি কৈ আছিলে এইবাৰ একেবাৰে আমি বিৰোধী পক্ষ শেষ হৈ যাম বুলি কৈছিলে ইণ্ডিয়া মৰ্চা জিৰ' হৈ যাম বুলি কৈছিলে সেইবিলাক এতিয়া কৰিব নোৱাৰাৰ কাৰণে তেতিয়া এতিয়া তেওঁলোকে নতুন নতুন থিয়ৰী উলিয়াব পাৰে কিন্তু অন্তত পক্ষে এটা কথা খাটাং হৈ পৰিলে যে নৰেন্দ্ৰ মোদীৰ ইচাৰা তেতিয়া দেশ নচলিব এতিয়া এটা কথা খাটাং হৈ পৰিলে নৰেন্দ্ৰ মোদীৰ কথা মতে এতিয়া দেশৰ শাসন ব্যৱস্থা বদলাব নোৱাৰিব নৰেন্দ্ৰ মোদীৰ কথা মতে এতিয়া দেশক একদলীয় প্ৰথালৈ নিবৰ কাৰণে যি ব্যৱস্থা কৰিছিলে ৰাষ্ট্ৰপতিয় ব্যৱস্থাৰ পিনে নিবৰ কাৰণে যি ষড়যন্ত্ৰ ৰচনা কৰিছিলে সেই ষড়যন্ত্ৰ এতিয়া কোনো পদ্ধ নোৱাৰিব গতিকে মই ভাবোঁ যে চৰকাৰ যদি কিবা কাৰণত যদি এন ডি এ কৰে তথাপিও এই চৰকাৰখন এখন সীমিত চৰকাৰ হ'ব এই চৰকাৰখনে দেশৰ গণতন্ত্ৰক সম্পূৰ্ণৰূপে ধ্বংস কৰিব নোৱাৰিব আৰু যিকোনো মুহূৰ্ততে যদি চৰকাৰে বেছি কৰিবলৈ যায় সেই চৰকাৰ ভাঙি থোৱাৰ সম্ভাৱনা ৰূপম গোস্বামী আপুনি কিবা ক'ব খুজিছে মই এটাই কওঁ এইবিলাক সপোন অখিল গগৈ ডাঙৰীয়াই কালি ৰাতি দেখি আছিল কিজানি আৰু এইবিলাক অপপ্ৰচাৰহে তেওঁলোকে চলাই আছিল কিন্তু তেওঁ এতিয়াও গম পোৱা নাই যে মেণ্ডেট এন ডি এৰ পক্ষত আছে তেওঁ কি কৈ আছে মই আচৰিত মই বুজিব পৰা নাই এন ডি এৰ পক্ষত মেণ্ডেট আছে তাৰপিছত তেওঁ কৈ আছে নৰেন্দ্ৰম গোস্বামী আপুনি উত্তৰ প্ৰদেশ পশ্চিমবংগ মহাৰাষ্ট্ৰত বেয়াকৈ মাৰ্ক খাইছে আপুনি গৈ দুশ চল্লিছত ষাঠিখন আসন হেৰুৱাইছে একজেক্টলি শুনক আমি তৃতীয়বাৰৰ বাবে এইটো

আৰু টি ডি পি আপুনি ব্লেকমেইল কৰিছে টি ডি পিও আমাৰ লগতে তেওঁ যদি এন ডি এৰ কনভেনৰ আছিল আমাৰ চন্দ্ৰবাবু নাইডিয়া ডাঙৰীয়া গতিকে তেখেতে সেই সময়ত কিবা এটা তেওঁলোকৰ কিছুমান যেনেকৈ আজি আকালি দল আমাৰ পৰা ওলাই গ'ল এটা নিজৰ লোকেল ইছ্যুৰ লগত সেইটো নিমিলিল আমাৰ সৰ্বভাৰতীয়ৰ লগত সেইকাৰণে ওলাই গ'ল গতিকে আমিতো কাকো খেদা নাছিলোঁ গতিকে এণ্টি ইংগামেচি আছে তৃতীয়বাৰৰ কাৰণে নিশ্চিতভাৱে হ'ব চাওক নেহেৰু ডাঙৰীয়াৰ পিছত যদি তৃতীয়বাৰৰ পৰা প্ৰধানমন্ত্ৰী হ'ব নৰেন্দ্ৰ মোদী ডাঙৰীয়া এইটো আপোনাক মই ধুৰূপ আৰু স্পষ্টতাৰে লাইন মোক কৈ ল'ব দিয়ক আজি এই ইয়াত এনেকুৱা এটা ধাৰণা দিব গৈছে আজি অসমত চৈধ্যখন আসনৰ ভিতৰত এন ডি এৰ লগত এঘাৰখন আছে কংগ্ৰেছত যোৱাবাৰ তিনিখন আছিল তিনিখনে আছে ক'ত আমি বেয়া কৰিলোঁ আমিতো ভালে কৰিলোঁ গতিকে এতিয়া আমাক এটা অখিল গগৈ ডাঙৰীয়া এনেকুৱা এক ধাৰণা দিব বিচাৰিছে আমি যে যোৰহাট হাৰিলোঁ আমিতো বৰপেটা জিকিছোঁ আমিতো কোকৰাঝাৰ জিকিছোঁ আজি বৰপেটা সমষ্টিটো যিটো কিমান বছৰৰ মূৰত আজি উদ্ধাৰ কৰিবলৈ আমি সক্ষম হৈছোঁ মেজৰিটি মানুহ কিন্তু এতিয়াও তাতেই আছে মেজৰিটি মানুহ বৰপেটা সমষ্টিত যিটো বৰপেটা হয় টুৱেণ্টি ফাইভ পাৰ্চেণ্ট থাৰ্টি পাৰ্চেণ্ট ইফাল সিফাল হৈছে এইটো প্ৰায়বোৰ সমষ্টিতে হৈছে নোহোৱা নহয় গুৱাহাটীৰ পৰা কিছু কাট কৈছে ডিলিমিটেশ্যনত সেইটো হৈছে কিন্তু মেজৰিটিটো হৈছে গতিকে আমি বৰপেটা সমষ্টিয়ে বুলিয়ে ক'ব লাগিব গতিকে এই কথাবিলাকৰ আমি এখন হেৰুৱালোঁ দুখন আমি উদ্ধাৰ কৰিলোঁ এই কথাবিলাক কিয় নকয় আজি আজি ৰখাব লাগিব ৰ'ব আপুনি আৰু অখিল গগৈৰ মাজত ডায়লগ হৈ থাকিলে নহ'ব মই শান্তনু বৰঠাকুৰৰ ওচৰলৈ আহিব খুজিছোঁ এটা সাংঘাতিক ইণ্ডিকেশ্যন বৰ্ণালী ফুকনেও দিছে আৰু অখিল গগৈও দিছে কৈছে যে মোদী এইবাৰ প্ৰধানমন্ত্ৰী হ'ব নোৱাৰে মোদী অকণমান সময় হয়তো আহিছে যদিও মই নাজানো পি চি আৰ নৰেন্দ্ৰ মোদী ডাঙৰীয়া বিজেপিৰ সদ সদৰলৈ আহিছে নেকি অহা নাই যদি আহে আমাক অনুগ্ৰহ কৰি তেওঁৰ ভাষণটো শুনাব আমি শুনিম নৰেন্দ্ৰ মোদীয়ে এতিয়া বিজেপিৰ সদৰলৈ অহা কথা আছিলে কিন্তু এতিয়া চাৰে আঠটা বাজিলে সাতটা বজাতে অহাৰ কথা আছিলে এতিয়ালৈকে অহা নাই চাওক এটা কথা যে আপুনি এটা কথা মন কৰিব যে যোৱাবাৰ দুহেজাৰ ঊনৈছত যেতিয়া নিৰ্বাচন হৈ গৈছিল লোকসভা নিৰ্বাচন ঠিক দুটা ডেৰটা দুটা বজাৰ ভিতৰত অমিত শ্বাহে আহি আপোনাৰ সংবাদ মাধ্যমক সম্বোধন কৰিছিল তাৰপিছত গধূলিলৈ আমি দেখা পাইছিলোঁ যে নৰেন্দ্ৰ মোদীয়ে কেনেকৈ প্ৰধানমন্ত্ৰী ডাঙৰীয়া কেনেকৈ আহি পেলাই আপোনাৰ কাৰ্যালয়লৈ আহিছিল এতিয়া আপোনাৰ কথাটো মন কৰিব যে আজি নিৰ্বাচন হৈ যোৱাৰ পিছত এইটো এটা খুব লক্ষণীয় কথা যে এই মুহূৰ্তলৈকে ভাৰতীয় জনতা পাৰ্টীৰ শাসক দলৰ কোনো এজন শীৰ্ষস্থানীয় নেতাই চৰকাৰীভাৱে আনুষ্ঠানিকভাৱে আপোনাৰ সংবাদমেল পাতি যি ধৰণ ধৰক কংগ্ৰেছৰ দুই দুই নেতাই আহি তিনি নেতাই আহি স্মৃতি ইৰাণী সেইটো একদম হেৰি কিন্তু প্ৰধানমন্ত্ৰী গৃহমন্ত্ৰী সভাপতি এই ধৰণৰ কোনেও আহি পেলাই এই মুহূৰ্তলৈকে আপোনাৰ সংবাদমেলত আহি তেওঁলোকৰ নিজৰ স্থিতি স্পষ্ট কৰা নাই যে কেনেকৈ কেনেকৈ আপোনাৰ কেতিয়া শপত গ্ৰহণ কৰিব কি ধৰণে হ'ব আপোনাৰ প্ৰধানমন্ত্ৰী সন্ধিয়া প্ৰধানমন্ত্ৰী ছয় বজাৰ পৰা আপোনাৰ কালিলৈকে ছয় বজাৰ পৰা আপোনাৰ এটা ৰাজপথত এটা সমদল কৰাৰ কথা আছিল ৰোড শ্ব' ৰোড শ্ব' মোদীজীয়ে ভাষণ দি আছে ভাষণ দি আছে মোদীজী ভাষণ দি আছে বুলি আমাক জানিব পাৰিছোঁ অনুগ্ৰহ কৰি ৰোড শ্ব' কৰাৰ কথা আছিল কিন্তু আমি দেখা পাইছো যে ঠিক সেইখিনি সময়ত এতিয়ালৈকে যি ধৰণৰ ঘটনা ঘটিব লাগিছিল যদি তেওঁলোকৰ বিজয়ত ইমান উৎসাহী হ'লহেঁতেন তেতিয়াহ'লে আপোনাৰ এইবোৰ কথা কাম কৰিলেহেঁতেন গতিকে মই ভাবোঁ যে আজিৰ ৰাজনীতিত আজিৰ তাৰিখত ক'ত কি হ'ব কোনেও একো ক'ব নোৱাৰে এনেকুৱা কথা নহয় যে বিজেপিৰ দলৰ ভিতৰত মোদীৰ বিপক্ষে যেনেকৈ প্ৰত্যেকটো দলতে বিভিন্ন বিভিন্ন নেতা আৰু উপদলীয় গোট থাকে যিবিলাকে হয়তো আজিৰ তাৰিখত আপোনাৰ মোদী আৰু অমিত শ্বাহ শক্তিশালী হৈ থকাৰ কাৰণে নিজেই আপোনাৰ এছাৰ্ট কৰিব পৰা নাছিল তেনেকুৱা নেতাই যে এচাৰ্ট কৰিবলৈ চেষ্টা নকৰিব আৰ এছ এছে কেনেকুৱা ভূমিকা পালন কৰিব এইটো গুৰুত্বপূৰ্ণ কাৰণ এইবাৰ বাৰে বাৰে বহুতে কৈ আছে এইটো মই নাজানো তেখেতসকলে বেছি ভালকৈ জানিব যে আৰ এছ এছৰ ভিতৰৰ পৰা মোদীক বা বিজেপিক সহায় কৰা নাই আৰু জে পি নাড্ডাৰ দৰে নেতাই কৈছে যে আমাক আৰু এতিয়া আৰ এছ এছৰ প্ৰয়োজন নাই অটল বিহাৰী বাজপেয়ীৰ দিনত দুৰ্বল আছিল গতিকে আৰ এছ এছক লাগিছিল এনেকুৱা ধৰণৰ কথা কৈছে গতিকে সেইবিলাকে মই ভাবোঁ যে কিছুমান ইণ্ডিকেশ্যন আমাক দিছে গতিকে পৰৱৰ্তী সময়ত আগন্তুক দিনবিলাকত এই ধৰণৰ নেতাই বা আজি আপোনাৰ এটা বাতৰি আহিছোঁ যে ইতিমধ্যে নাগপুৰত আৰ এছ এছৰ মুৰববীৰ লগত কথা পাতিছে নীতিন গাডকাৰীয়ে গতিকে এনেকুৱা এটা পৰিস্থিতিত মই ভাবোঁ যে কোনো সম্ভাৱনাক নুই কৰিব নোৱাৰে মোদী ডাঙৰীয়া প্ৰধানমন্ত্ৰী হ'ব বুলি কৈ আছে তেওঁলোকে তেওঁলোকে কিন্তু নিশ্চিতভাৱে ক'ব নোৱাৰে কাৰণ এই মোদী ডাঙৰীয়া প্ৰধানমন্ত্ৰী হৈ থাকোঁতে যিটো তেওঁ এটা ৰোল আনিছিলে যে আমাৰ এল কে আদৱানীসকলক তেওঁলোকক যে আঁতৰাই দিবলৈ বয়োজ্যেষ্ঠসকলক যে পয়সত্তৰ বছৰৰ পিছত প্ৰধানমন্ত্ৰী আৰু

তেওঁক আপুনি

আপুনি লৈছো এইখিনিতে লৈছো ক্ষণিক সময় বাণিজ্যিক বিৰতি এইখিনিতে লৈছো ক্ষণিক সময়ৰ বাণিজ্যিক বিৰতি চাই থাকক মেজ মেজ ঘূৰি আহিছোঁ মেজমেলৰ মজিয়ালৈ বিজেপিৰ সদৰ কাৰ্যালয়ত ইতিমধ্যে সভা আৰম্ভ হৈছে আৰু নৰেন্দ্ৰ মোদী ডাঙৰীয়াই ভাষণ দিয়াৰ লগে লগে আমি তালৈ প্ৰক্ষেপ কৰিম মই তাৰ আগতে প্ৰফেচাৰ বিকাশ ত্ৰিপাঠীৰ ওচৰলৈ যাব খুজিছোঁ মোৰ দুটা প্ৰশ্ন আপোনালৈ বিকাশ ত্ৰিপাঠী প্ৰথম কথাটো হ'ল যে জে পি নাড্ডাই ঘোষণা কৰিলে যে ৰাষ্ট্ৰীয় স্বয়ংসেৱক সংঘৰ সমৰ্থন নহ'লেও আমি চলিব পাৰিম আমি এতিয়া সৰু ল'ৰাদৰে লোকৰ হাতত ধৰি খোজ কঢ়াৰ কোনো দৰকাৰ নাই এইবাৰ ৰাষ্ট্ৰীয় স্বয়ং সেৱক সংঘই বিজেপিক সহায় নকৰিলে আছে মই এই প্ৰশ্নটো ৰূপম গোস্বামীক নোসোধো কাৰণ তেখেতৰ কাৰণে অস্বস্তিকৰ হ'ব পাৰে দ্বিতীয় প্ৰশ্ন মোৰ উত্তৰ প্ৰদেশত বিজেপিয়ে কিয় ইমান সহায় আৰু দুই নম্বৰ উত্তৰ প্ৰদেশৰ বেয়া প্ৰদৰ্শন আপুনি অকণমান বিশ্লেষণ কৰিব নেকি দেখি পাইলে প্ৰশ্ন কা উত্তৰ দিয়ে দুই নম্বৰৰ পৰা কি উত্তৰ উচিমে প্ৰথম প্ৰশ্ন কা উত্তৰ আম্ভৱতঃ उत्तर प्रदेश में भाजपा क्यों नहीं बढ़िया प्रदर्शन कर पाई और सबसे भारी नुकसान भाजपा को हुआ जो पूर्वांचल क्षेत्र में जो सातवें चरण का मतदान था जिसमें पूर्ण रूप से विस्थापित हो गई भाजपा तो जो अखिलेश और कांग्रेस का अलायंस था वो इस बात को उत्तर प्रदेश के अंदर एजेंडा सेटिंग करने में ज़्यादा सफल रहा क्योंकि इस बार अगर आप देखिए कि अखिलेश यादव की पार्टी हमेशा यादव जात के साथ जोड़ी जाती थी लेकिन इस बार उन्होंने केवल पांच यादव को टिकट दिया बाकी सारे जितने भी टिकट डिस्ट्रीब्यूशन थे वो बहुत रिप्रेजेंटेटिव कराए बीजेपी का शुरू से उत्तर प्रदेश में जो एक चीज़ गड़बड़ रहा वो टिकट डिस्ट्रीब्यूशन को लेकर के नरेटिव सेट करने का तो वहाँ से एक शुरुआती हुई और वहाँ से लोग बात करते थे कि टिकट डिस्ट्रीब्यूशन कहीं ना कहीं से ये भी दिखा रहा है कि शायद केंद्र और केंद्र का जो नेतृत्व तो और राज्य का नेतृत्व तो जो है उसमें सामंजस्य स्थापित नहीं हो पा रहा है दूसरी एक बात जो 400 पार का जो नरेटिव था वो एक हावी था जनमानस में वो नरेटिव जा रहा था हर कोई इस बात की बात कर रहा था कि इस बार बीजेपी 400 पार के एजेंडे के साथ चुनाव लड़ रही है और पूरा जो आप डिबेट डिस्कशन भी इसी के अराउंड होता था लेकिन एक चीज प्रोपोगेट करने में बीजेपी का एक सीमा रहा वो ये कि ये 400 पार के जो मैंडेट है उससे करेंगे क्या ये जो सस्पेंस रहा ये अपोजिशन को एक स्पेस दे दिया अपना नरेटिव सेट करने का कि इससे संविधान बदल देंगे और जो जो अपोजिशन कहा कहीं ना कहीं जैसे जैसे चुनाव बढ़ता गया वो नरेटिव ज़्यादा स्ट्रांग होता गया और उसको बीजेपी जो कि Uh, मतलब फरवरी मार्च अप्रैल तक मार्च तक ऐसा लग रहा था कि बीजेपी नरेटिव सेट कर रही है एजेंडा सेट कर रही है लेकिन ये जो 400 पार का नरेटिव तो लोगों तक जा रहा था लेकिन 400 पार से ये करेंगे क्या इसका नरेटिव फिर जब अपोजिशन सेट करने लगा तो अपोजिशन का अगर आप क्लाउड सेंटिमेंट इंटरनेट सेंटिमेंट देखेंगे तो चुनाव के दौरान अपोजिशन का ज़्यादा क्लाउड सेंटिमेंट मिल रहा था उसको ज़्यादा वेटेज मिल रहा था और इसमें अपोजिशन अब देखिए चुनाव में चाहे गवर्नमेंट हो चाहे अपोजिशन हो प्रोपोगेंडा सेटिंग में दोनों रहते हैं तो अपोजिशन अपने नरेटिव को सेट करने में इसमें उत्तर प्रदेश में खास तौर से बहुत सफल रही जितने और वो इनका टिकट डिस्ट्रीब्यूशन की प्रॉब्लम हुई एक अलायंस बना कांग्रेस का बहुत अधिक वोट शेयर नहीं है उत्तर प्रदेश में अगर आप देखिए इतिहास उठा करके देखिए 1989 के बाद से कांग्रेस का वोट शेयर इतना रहा ही नहीं है तो ये जो वोट शेयर जुड़ा है ये कोई कांग्रेस पार्टी का वोट शेयर नहीं समाजवादी है, पार्टी का है। ये समाजवादी पार्टी में दलित का दलित जो सामाजिक आधार होता था बसपा का उसका विघटन हुआ वो सपा में गया कुछ कुछ अपर कास्ट भी टूटा है तो ये एक बहुत रेनबो सोशल कोल्यूशन के बेसिस पे एस आया है और जहाँ तक आरएसएस और बीजेपी की बात है मेरा ये मानना है कि आरएसएस की एजेंडा सेटिंग या नैरेटिव बिल्डिंग में भूमिका रहती है लेकिन राजनीति में कोई प्रत्यक्ष भूमिका में कभी भी मतलब आरएसएस इस तरह से नहीं दिखता है। अब बैक बैकग्राउंड में कितना रहता है ने, या नहीं, क्या नहीं, रहा है? बहुत भी काम करते हैं ग्राउंड में ये मैं देखता हूँ আচ্ছা মই প্ৰথমতে মই যাব খুজিছোঁ বিকাশ ত্ৰিপাঠীৰ পিছত বৰ্ণালী ফুকনৰ ওচৰত তাৰপিছত মই আহিম সুনীল ডেকাৰ ওচৰত বৰ্ণালী ফুকন আপুনি কিবা ক'ব বিচাৰিছে হয় চাওক কথাটো হৈছে কি এই মানে ডাঙৰীয়া কেইবাবাৰো তেখেতে কৈ আছে ইণ্টাৰাপ্ট কৰিছে অকণমান আমাকো সময় দিব লাগিব তেওঁ উত্তৰটো দি লওক মই এটা চেলেঞ্জ দিছোঁ যে প্ৰধানমন্ত্ৰীৰ যদি চাৰ্টিফিকেটখন ভুৱা ভিতৰত তেওঁ প্ৰমাণ কৰিব পাৰে মই ৰিজাইন দিম মই ৰাজনীতিৰ পৰা অৱসৰ লম আৰু যদি নোৱাৰে তেখেতে পাৰিব এইটো তেওঁ একচেপ্ট কৰে নে নকৰে চাওক

হঠাৎ ইছুটো আহি গৈছে আমি দৰকাৰ পৰিলে প্ৰধানমন্ত্ৰী চাৰ্টিফিকেটৰ ওপৰত বেলেগে জানিবলৈ মোৰো মন আছে এণ্টায়াৰ পলিটিকেল চাইন্স বুলি শুনিছো বিকাশ ত্ৰিপাঠী পলিটিকেল চাইন্সৰ প্ৰফেচাৰ গতিকে আমি পিছত এইটো আলোচনা কৰিম মই প্ৰথমতে যাব খুজিছো এতিয়া সুনীল ডেকাৰ ওচৰলৈ কব খুজিছিলে কিবা বেলেগ এটা অ আপুনি কিবা এটা বেলেগ ক'ব এতিয়া চাওক এতিয়া কথাটো হৈছে কি এইবাৰ ৰাইে এটা বস্তু ক্লিয়াৰ কাট মেছেজ এটা দিছে যে দম্ভ মৰা গৰ্ব কৰা এইবিলাকক নকচাপ কৰিছে ইতিমধ্যে অসমৰ ৰাইজে দেখিছে যে এই আমাৰ গৌৰৱ গগৈ ডাঙৰীয়া জিকিব জিকিলে আমাৰ পিজু হাজৰিকা ডাঙৰীয়া বিজেপি মন্ত্ৰী তেখেতে কৈছিলে মই ৰাজনীতি জীৱন ত্যাগ কৰি দিম তেওঁতো এতিয়ালৈকে ত্যাগ কৰা নাই তেওঁ এতিয়ালৈকে একো ষ্টেটমেণ্ট দিয়া নাই জয়ন্ত মল্ল বৰুৱা তেখেত বিজেপি মন্ত্ৰী তেখেতে কি কৈছিলে যে তৰুণ গগৈ ডাঙৰীয়াৰ হাতত ধৰি গৌৰৱ গগৈ ডাঙৰীয়াই তেখেতৰ প্ৰয়াত পিতৃৰ হাতত ধৰিহে জিকিছিলে গৌৰৱ গগৈ ডাঙৰীয়া আচল পলিটিক্স কি এইবাৰ বুজি পাব হয় বুজি পাইছে দেখুৱাইও দিছে যে অসমৰ জনগণে কেনেকৈ গৌৰৱ গগৈ ডাঙৰীয়াক ছাপৰ্ট কৰিছে গতিকে এনেকুৱা গৰ্ব কৰি এনেকুৱা চিঞৰ বাখৰ কৰিলে আচলতে ৰাইজে নকচাত কৰে সেইটো কথা ইতিমধ্যে স্মৃতি ইৰাণীৰ ক্ষেত্ৰতো দেখা

মিত্ৰতা কৰিছে কংগ্ৰেছ দলৰ লগত সেইটো কংগ্ৰেছ দলত কৰিছে যিটো কংগ্ৰেছ দলে গণতন্ত্ৰক অপমান কৰিছে এই ভাৰতবৰ্ষত ইমাৰ্জেঞ্চি দি গণতন্ত্ৰক কুটাৰঘাত কৰা নাই জানো সংবিধানখন চেঞ্জ কৰাৰ কাৰণে ইন্দিৰা গান্ধী চেষ্টা কৰা নাছিল জানো তাৰপিছত সংবাদ মানে মাধ্যমৰ চেঞ্জ কৰিছিল বহুতবাৰ চেঞ্জ কৰিছে মই নহয় নহয় চাওক মই কৈ আছো আপুনি নক'ব চাওক আপুনি আপুনি কেনেকৈ চাওক না আপুনি আপুনি মোক ক'ব দিবনে আৰে এ জি পি একমাত্ৰ কংগ্ৰেছ দলে এ জি পি ধ্বংস কৰিবলৈ বিচাৰিছিল আপুনি কংগ্ৰেছ কংগ্ৰেছ দলৰ কাৰণে এ জি পি ধ্বংস জানে কংগ্ৰেছ দলে আজি

নহয় আপুনি মোক কথাখিনি কবলৈ নিদিয়ে কিয় অৰ্থাৎ কওক্লিট কমপ্লিট কথা কওঁ মানে কবলৈ দিয়ক শুনক আই এন বৃত্তি আইন দল কোনে আনিছিল অসমত বিদেশী সমস্যাৰ কাৰণে যিখন আই এন বি আনিছিল সেই কংগ্ৰেছ দলটোৱে আনিছিল অসমত বিদেশীক সংস্থাপন কৰাৰ কাৰণে একমাত্ৰ এটাই ৰাজনৈতিক দল এইটো হ'ল কংগ্ৰেছ দল আজি গগৈ গগৈ দিয়ক অসমৰ ৰাইজে স্বীকাৰ কৰা ভাল এক ছাত্ৰ এটাই ৰাজনৈতিক দল নাই যিটো ৰাজনৈতিক দলে আমাৰ অসমত বিদেশী অৱস্থাত আজি কংগ্ৰেছ দলে আজি কব আহে যে কংগ্ৰেছ দলে আজি অসমৰ জাতীয়তাবাদৰ কথা কয় অসমৰ ৰাজনীতিৰ কথা কয় নাই ভাষণ দি আছে সুনীল ডেকা মই মানি লৈছো কংগ্ৰেছ দলে যথেষ্ট সমস্যাৰ সৃষ্টি কৰিছিল সংবিধান সংশোধন কৰিছিল ইমাৰ্জেঞ্চি দিছিল চব মানি লৈছো কিন্তু বিজেপি দলটো বৰ্তমান চলি আছে পঁচিছ ত্ৰিশ বছৰ কংগ্ৰেছ কৰা মানুহবোৰৰ ওপৰত কংগ্ৰেছক বিৰোধিতা কৰিবলৈ আৰু বিজেপিৰ আছে আৰু প্ৰধানমন্ত্ৰী মোদী ডাঙৰীয়াৰ ভাষণ আমি এতিয়া শুনিম এইখিনিতে আমি মেজমেলৰ পৰা খনিজ সময়ৰ বিৰতি লব লাগিব এয়া প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী বিজেপিৰ সদৰ কাৰ্যালয়ত নতুন দিল্লীত মতদান কৰ্মী पचपन लाख वोटिंग मशीने हर कर्मचारी ने इतनी प्रचंड गर्मी में अपने दायित्व को बखूबी निभाया हमारे सुरक्षा कर्मियों ने अपने कर्तव्य भाव का शानदार परिचय दिया भारत के चुनाव प्रोसेस चुनाव के इस पूरे सिस्टम और चुनाव प्रक्रिया की क्रेडिबिलिटी पर हर भारतीय को गर्व है इस स्केल पर चुनाव का इस एफिशियंसी के साथ चुनाव का दुनिया में कहीं कोई उदाहरण नहीं है और मैं देशवासियों को कहूंगा मैं इन्फ्लुएंसर्स को कहूंगा मैं ओपिनियन मेकर्स को कहूंगा कि भारत की लोकतंत्र में ये चुनावी प्रक्रिया की ताकत है एफिशिएंसी है ये अपने आप में बहुत बड़ा गौरव का विषय है भारत की पहचान को चार चांद लगाने वाली बात है और ऐसे जो भी लोग हैं जो दुनिया में अपनी बात पहुंचा सकते हैं उन सब से मैं आग्रह करूंगा कि भारत के लोकतंत्र के सामर्थ्य को विश्व के सामने बड़े गर्व के साथ हमें प्रस्तुत करना चाहिए इस बार भी भारत में जितने लोगों ने मतदान किया वो अनेक बड़े लोकतांत्रिक देशों की कुल आबादी से भी ज्यादा है জম্মু কাশ্মীৰকে মতদাতাওনে ইছ চুনা প্ৰিয়দৰ্শক প্ৰধানমন্ত্ৰী মোদী ডাঙৰীয়াৰ ভাষণ চলি থাকিব আমি আকৌ আপোনালোকক প্ৰধানমন্ত্ৰী মোদী ডাঙৰীয়াৰ ভাষণ আমি শুনাম মই অন্তিম ৰাউণ্ড একেবাৰে শেষত মই প্ৰত্যেকজন ব্যক্তিক মই এইটো সুধিব খুজিছোঁ এটা কথা মই বৰ নিজে আচৰিত হৈছোঁ আৰু অলপ লজ্জিতও হৈছোঁ এই যে এক তাৰিখৰ দিনাখন যিবোৰ এক্সিট প'ল ওলাল আগে পিছে একজিট প'লবোৰ অকণমান ওচৰে পাজৰে যায় এইবাৰ এন ডি এটা এক্জিট প'ল ইণ্ডিয়া নিউজ ডি ডাইনেমিক্স থ্ৰী ছেভেণ্টি ওৱান দিছিল আৰু ইণ্ডিয়াক দিছিল ওৱান টুৱেণ্টি ফাইভ দুশটো ওচৰে চাপা নাই এশ পঁচিছ ৰিপাব্লিক ভাৰত তেওঁলোকে দিছিল তিনিশ তেপন্নৰ পৰা তিনিশ আঠষষ্ঠি আৰু ইণ্ডিয়াক দিছিল এশ ওঠৰৰ পৰা এশ তেত্ৰিছ দুখৰ কথাই নাই জন কী বাট তেওঁলোকে দিছিল থ্ৰী ছিক্সটি টুৰ পৰা থ্ৰী নাইণ্টি টু এন ডি এক আৰু ইণ্ডিয়াক দিছিল এশ একচল্লিছৰ পৰা এশ এষষ্ঠি ৰিপাব্লিক পি মাৰ্ক তেওঁলোকে এন ডি এক দিছিল থ্ৰী ফিফটি নাইন আৰু ইণ্ডিয়াক দিছিল ওৱান ফিফটি ফ'ৰ এই যে ইণ্ডিয়াই তেওঁলোকে যিখিনি হিচাপ দিছিল তাতকৈ বহুত বেছি আসনত অগ্ৰগতি লাভ কৰিছে আৰু এন ডি এ যিটো হিচাপ দিছিল তাতকৈ বহুত কম আসন লাভ কৰিছে এই ঘটনাটো গোটেইবোৰ টেলিভিশ্যন চেনেলত একেলগে বাজি থকা একেধৰণৰ যিটো একজিট প'ল আৰু দুই নম্বৰ কথা ঠিক নিৰ্বাচন প্ৰক্ৰিয়া চলি থকাৰ মাজত যি সময়ত আমাৰ দৰে টেলিভিশ্যন চেনেলৰ ওপৰত বিধি ব্যৱস্থা আছে য'ত ইলেকশ্যন কমিশ্যনে আমাক এটা শব্দও ক'বলৈ নিদিয়ে কোন ক'ত জিকিব কোন ক'ত হাৰিব কিন্তু প্ৰশান্ত কিশোৰে ইটোৰ পিছত সিটো ইণ্টাৰভিউ দি গৈছে এন ডি টিভি টাইম ন ৰিপাব্লিক চবতে ইটোৰ পিছত সিটো ইণ্টাৰভিউ দি গৈছে আৰু চবতে তেওঁ বিজেপিক তিনিশ দিনিৰ পৰা ওপৰত যাব বুলি তেওঁ কৈ আছে যে বহুত বেছি ভোট পাব বেংগলত সাংঘাতিক ধৰণৰ ভাল হ'ব মহাৰাষ্ট্ৰত সাংঘাতিক ধৰণৰ ভাল হ'ব উত্তৰ প্ৰদেশ মহাৰাষ্ট্ৰ ক'তোৱে বিহাৰ ক'টোৱে মেটেৰিয়েল লছ নহয় দেৰ দেউল বি ন' মেটেৰিয়েল লছ এট অল এই ধৰণৰ ঘটনাটো কি হ'ল আচলতে এইটোৱে এটা स्टेज मेनेज कारबार एटु कई बस्तु तो परिकल्पित परल्पित भावे विकास त्रिपाठी मैं एजनक सूदीम एक मिनिट एक मिनिट देखिए एग्जिट पोल का जो देश में इतिहास है इससे पहले 2004 के एग्जिट पोल क्वेश्चन मार्क में आए थे उसके बाद 2024 के उसमें आए हैं तो ये सोचने पे विवश करता है जितनी भी एग्जिट पोल की एजेंसियां हैं उसको पुनर्विचार करना चाहिए एग्ज़िट पोल के टेक्निक पे स्टडी होनी चाहिए लेकिन इसका अर्थ ये नहीं है कि क्योंकि अभी आप मध्य प्रदेश का भी चुनाव देखिए राजस्थान का भी चुनाव देखिए छत्तीसगढ़ का भी चुनाव देखिए कई एग्ज़िट पोल मध्य प्रदेश के चुनाव को लेकर के गलत साबित हुए थे लगभग सिक्सटी टू सेवेंटी परसेंट एजेंसीज ने मध्य प्रदेश में तो कांग्रेस आ, आ, आ रहा है जीता था छत्तीसगढ़ में कहा था कांग्रेस आ रहा है तो ये देखिए ये जो चुनाव है ये मैं कह रहा हूँ ये भारतीय राजनीति के इतिहास में बहुत ही एक्सेप्शनल और रिमार्केबल चुनाव है ऐसा चुनाव अपने आप में इतना एक्सेप्शनल है कि एग्ज़िट क्योंकि किसी के पूरे जितने भी एग्ज़िट पोल की एजेंसीज़ हैं उनको प्रोपोगेंडा साबित कर देना इस आर्ग्यूमेंट को बाय कर देना मतलब एक दो एजेंसी या तीन चार एजेंसी को तो चलिए आप कह सकते हैं लेकिन सारी एजेंसी चुनाव रीड करने में गलत हुई तो क्या इसमें कोई कोल्यूजन था इस इस चीज़ को मैं बहुत अधिक आ, एग्री नहीं करता क्योंकि ज, स्टेट बाय स्टेट जब बंगाल का भी चुनाव था कई स्टेट में ऐसा हुआ है कि एग्जिट पोल के एजेंसीज गलत होती हैं जो सबसे बड़ा मॉरल लेसन है इस पूरे चुनाव को ड्रॉ करने का वो ये है कि एग्जिट पोल की भी क्रेडिबिलिटी क्वेश्चनेबल है एग्जिट पोल भी गलत ना, हो सकते एक हैं मैं ये कथ विचार एग्जिट पोल तो के भूल हम पे एक डाँ कथा नए कारण জনসাধাৰণৰ মনৰ কথা অন্তৰৰ কথা কেতিয়াবা এক্জিট প'লৰ যিসকলে ছাৰ্ভে লয় চেম্পুল চাৰ্ভে লয় তাত হয়তো সেই মনৰ কথাটো তেওঁলোকে নক'বও পাৰে গতিকে সেইকাৰণে মোৰ বোধেৰে এইবাৰ ভুল হৈছে আমাৰ বিকাশ ত্ৰিভাৰী কোৱাৰ দৰে আগৰ ৰাজ্য ৰাজ্যৰ যিখন নিৰ্বাচন হৈছিল ছত্তিশগড় তাতো তাত এক্সিট প'ল ভুল হৈছিল আৰু দুহেজাৰ চাৰি ভুল হৈছিল কেতিয়াবা হৈ যায় কাৰণ এইবাৰ এটা ভুল হৈছে নেকি এইবাৰ এটা ৱেভ আছিলে যে মিত্ৰজোঁটৰ বা এন ডি এ ভালকৈ চৰকাৰ কৰিব পাৰিব সেই ৱেভটোত হয়তো একজিট প'লৰ যিটো চেম্পল চাৰ্ভে আছিল তেওঁলোকে তেনে জনসাধাৰণৰ যিটো মনৰ যিটো মূল কথা সেইটো হয়তো তেওঁলোকে নাপালে মই যিটো কথা ভাবোঁ যে আপুনি প্ৰথম কথাটো যিটো কৈছে সেইটোও সম্ভৱ যে যোৱা দহ বছৰত আমি ভাৰতবৰ্ষৰ যি ধৰণৰ প্ৰতিষ্ঠানবিলাকক যিধৰণে ফাংচন কৰা দেখিছোঁ তাত আপোনাৰ এইটো ষ্টেজ মেলেজ হোৱাৰ সম্ভাৱনাটো নুই কৰিব নোৱাৰি নম্বৰ এক দ্বিতীয় যিটো কথা গুৰুত্বপূৰ্ণ সেইটো হ'ল যে যেতিয়া এটা নেশ্যনেল নেৰেটিভ নথকা ইলেকশ্যন হ'ব তেনেকুৱা এটা ইলেকশ্যনত আপোনাৰ সদায় কাষ্ট কমিউনিটি প্ৰেফাৰেঞ্চ আপোনাৰ সাংসদজনৰ আপোনাৰ বিৰুদ্ধে থকা এণ্টি ইনকাম্বেঞ্চি এইবিলাক ফেক্টৰ থাকে বিভিন্ন ফেক্টৰবিলাকক আপোনাৰ এটা একজিট পোলেৰে আপোনাৰ সামৰি লোৱাটো সম্ভৱপৰ কথা নহয় সেইটো মই ভাবোঁ যে সেইটো এটা সেইকাৰণে তেনেকুৱা এটা পৰিস্থিতিত আপোনাৰ দুহেজাৰ ঊনৈছত মিলিছিল কাৰণ তাত এটা নেশ্যনেল নেৰেটিভ আছিল দুহেজাৰ চৈধ্যত মিলিছিল নেশ্যনেল নেৰেটিভ আছিল এইটো এটা একমাত্ৰ ইলেকশ্যন য'ত নেশ্যনেল নেৰেটিভ নাই গতিকে তাত এক্সিট প'লটো ভুল হোৱাটো স্বাভাৱিক মই আপোনাক সেইদিনাখন কথা পাতোঁতেও কৈছোঁ যে বহু সময়ত এনেকুৱা হয় যে আপোনাৰ মোৰ সন্মুখতে যোৰহাট সমষ্টিত এজন মানুহক ফোন কৰিছে আহিছে যে আপোনালোকে যদি কংগ্ৰেছক ভোট দিছে তেতিয়াহ'লে একত টিপক বিজেপিক ভোট দিছে দুইত টিপক তেওঁ মানুহজনে মোক কৈছে যে এইটো কিয় মোক আইডেণ্টিফাই কৰিব খুজিছে নেকি তেওঁ কংগ্ৰেছক ভোট দিছে কিন্তু তেওঁ তাত টিপোতে বিজেপিক ভোট দিছে বুলি টিপিছে অৰ্থাৎ আৰু আৰু আপুনি চাব যে এনেকুৱা এটা প্ৰচাৰ চলিছে যে বিজেপি ইমান সৰ্বগ্ৰাসী আৰু ইমান সাংঘাতিকভাৱে অৰ্গেনাইজ যে এইটো যদি গম পাই যায় মই তাৰ পৰা ফলত যে যিটো বেনিফিট পাই আছোঁ সেইটো নাপাওঁ এনেকুৱা ধৰণৰ বিভিন্ন ফেক্টৰৰ কাৰণত মই ভাবোঁ যে এইটো এক্সিট প'লটো ভুল হোৱাটো এনেকুৱা এটা পৰিস্থিতিত খুবেই স্বাভাৱিক আচলতে এক্সিট প'লৰ কথা মই নকওঁ কাৰণ এক্সিট প'লৰ ৰিজাল্টটো ইতিমধ্যে দেখাই পাইছে যে এক্সিট প'ল কেনেকৈ বনোৱা হৈছিলে কিন্তু ৰাইজৰ জ্ঞাটাৰ্থে মই এটা কথা জনাব লাগিব যে আমাৰ ৰাইজ এতিয়া সজাগ হৈছে ৰাজনৈতিকভাৱে বহুতো সজাগ হৈছে কাৰণ আমাৰ যিগৰাকী প্ৰধানমন্ত্ৰী প্ৰধানমন্ত্ৰীগৰাকীয়ে যোনটো প্ৰতিনিধিত্ব কৰিছে সমষ্টিৰ পৰা সেই সমষ্টিতে তেত্ৰিছ হাজাৰ লোকে নটাত ভোট মাৰিছে সেইটো খুব ডাঙৰ কথা তেখেতে নিজকে বিশ্বগুৰু তেখেতে চেল্ফ প্ৰক্ৰেইম আপোনাৰ ভগৱান বুলি নিজকে কৈ থাকে কিন্তু

থাকে আপুনি কেনেকে ইণ্টাৰপ্ৰিটেশ্যন কৰিছিল সেইটো ইম্পৰ্টেণ্ট সেইটো এটা ইম্পৰ্টেণ্ট তেওঁ দেশৰ সেৱক বুলিয়ে কয় আৰু সদায় কয় যে যি এইটো ক্ৰেডিট এইটো ভাৰতবৰ্ষৰ এশ চল্লিশ কোটি জনসাধাৰণৰ বুলি কয় এতিয়া আপোনালোকে এজন মানুহক ক'ব পাৰে আজি বেলেগ এইটো বেলেগ কথা কোৱাৰ অধিকাৰ আছে নাই বৰ্ণালী ফুকনে মই কওঁতে বেয়া পাইছিল তেওঁ কিন্তু ক'লে ঠিকে থাকে এইবিলাক কিন্তু এই এক্সিট পলটো চাব আজি এই একজিট পলটো যেতিয়া পাঁচখন ৰাজ্যৰ এক্সিট পল যোৱাবাৰ হৈছিলে চৌবিশেম্ব ডিচেম্বৰত তেতিয়াওতো চবেই কৈছিলে যে কংগ্ৰেছৰ পক্ষতে আহিছিল ৰাজস্থানত বিজেপি এতিয়া মই আপোনাক কওঁ এই একজিট পল বিলাক বিদেশত সম্ভৱ হয় কিয় বিদেশত মানুহবিলাকে স্পষ্টতাৰে কথাবিলাক কয় আমাৰ ভাৰতবৰ্ষত স্পষ্টতাৰে মানুহে কথাবিলাক নকয় গতিকে মই নাভাবো আৰু ভাৰতবৰ্ষৰ এখন মানে বিশাল দেশ এশ চল্লিশ কোটি কি ইমান চেম্পুল কালেকচন কৰা ইমান চেম্পুল কালেকচন কৰা সম্ভৱ নহয় Tendo pra... ত্ৰিপাঠী ডাঙৰীয়াক খুব সুন্দৰকে কৈছে যে তেৰটা এক্সিট পলক মেনেজ কৰা সম্ভৱ নহয় কাৰণ কেডেঞ্চিয়েল এইবিলাক অসম্ভৱ কথা এইবিলাক আৰু শুনক এটা কথা মই কওঁ অসমত <laughs>

ভাৰতীয় জনগণে ভোট দিছে এনেকৈ ভোট দিছে যে গণতন্ত্ৰৰ মাহাত্য এইটোৱেই যে কোনো কাৰণতে কোনো শক্তিয়ে দেশত অতি গুৰুত্বপূৰ্ণ মেজৰ চেঞ্জ কোনো ধৰণৰ আনিব নোৱাৰে যাতে আমাৰ আমি পোৱা সংবিধান গণতন্ত্ৰ জনগণৰ হাততেই থাকে আৰু অক্ষুন্ন অৱস্থাত থাকে তাৰ পক্ষৰ ৰায় বুলি বহুতৰ ধাৰণা আমি কাইলৈ পৰহিলৈ এই দুটা দিনত চৰকাৰ গঠনৰ গোটেই প্ৰক্ৰিয়াটোৰ ওপৰত নজৰ ৰাখিম এইখিনিতে আপোনালোকৰ পৰা বিদায় লৈছোঁ নমস্কাৰ